Hello everyone, welcome to Studyinsights. সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। Studyinsightsত আমি DLED PET অৰ্থাৎ প্ৰি এন্ট্ৰি টেষ্টৰ কাৰণে প্ৰিপাৰেচন কৰি আছিলো। আজি সেশন 4 হয়। আজি আমি আৰু কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চন ইতিমধ্যে আমি তিনিটা সেশনত যথেষ্ট ইম্পৰ্টেন্ট কোৱেশ্চন ডিসকাস কৰিছো। ইতিমধ্যে হৈ যোৱা সেই সেশন কেইটা যদি আপোনালোকে নাই চোৱা ডেসক্ৰিপচনত লিংক পাব অথবা আপোনালোকে প্লেলিষ্টত চাব পাৰিব। আই থিংক অডিও ভিডিও গোটেই ক্লিয়াৰ গৈ আছে, আপোনালোকে মোক কমেন্টত জনাওক। ওকে, আমি সেশনটো আগবঢ়াম। অডিও ভিডিও যদি ক্লিয়াৰ গৈ আছে মোক আপোনালোকে জনাওক। ওকে, সো আজি সেশন 4 হয়। ইতিমধ্যে আমি তিনিটা সেশন কমপ্লিট কৰিছো। যথেষ্ট ইম্পৰ্টেন্ট কোৱেশ্চন, এক্সাম পাৰ্সপেক্টিভ, পৰীক্ষাৰ লগত জড়িত হাই ভোল্টেজ কোৱেশ্চন, মোস্ট এক্সপেক্টেড কোৱেশ্চন ইতিমধ্যে তিনিটা সেশন পঢ়িছো। আৰু এই সেশন বিলাক খুব বেছি ইম্পৰ্টেন্ট সেশন হ'ব এজ পাৰ সিলেবাস, এজ পাৰ মেনি ৰিচাৰ্চ। মই বহুতখিনি গৱেষণা ৰিচাৰ্চ কৰি পেলাই আপোনালোকৰ কাৰণে আনিছো। এই সেট পৰীক্ষাৰ আগলৈকে চলি থাকিব, তো আপোনালোকে খুব ধুনীয়াকৈ এটেন্ড কৰি যাব সেশন বিলাক। ওকে, খুব ধুনীয়াকৈ এটেন্ড কৰি যাব, আপোনালোকৰ গোটেইখিনি ক্লিয়াৰ হৈ যাব। ওকে, সো আমাৰ আসাম DLED PETৰ কাৰণে আপোনালোকে বিচাৰি থকা এটা বেচ আনিছো। ঠিক আছে, ইয়াতে কোনোবা কৈছে যে প্ৰাইচটো অকমান কমাই দিয়ক। ঠিক আছে, সো এতিয়া এই কোৰ্সটোত অকমান হয়তো 499 আই থিংক প্ৰাইচ আছে। সো বহুতে কৈ আছে বেছি হৈছে, বাট বেছি হৈছে আপোনালোকে এটা কথা গম পায়, DLEDত এডমিশন লোৱাৰ সময়ত এন্ট্ৰেন্সত 600 টকা এপ্লাই কৰিছে। চাকৰিৰ যেতিয়া আপুনি হেয়া হ'ব DLED পঢ়িব প্ৰতি বছৰত আই থিংক আপোনালোকৰ 30,000 এডমিশন হ'ব। ওকে, ইয়াতে আপোনালোকে 499 ইয়াত এই গোটেই ৰিসোৰ্স PDF মেটেৰিয়েল পাব। ইয়াত more than 40 PDFs। মই আগতে আপোনালোকক কৈছিলো 8-10টা PDF হ'ব, বাট এজ অফ নাও মই অলৰেডি 15-20টা PDF ইয়াত এড কৰিছো যোৱাকালি। আৰু নতুন PDF আহিব, 40টাতকৈ অধিক PDF আহিব, হাই ভোল্টেজ PDF। অৰ্থাৎ কি পৰীক্ষা দিয়াৰ পৰা কোৱেশ্চন গ্যাৰান্টি পাব। পৰীক্ষা দি ওলাই আহি মোক আপোনালোকে এই ভিডিঅ'টোত কমেন্ট কৰিব যদি কোৱেশ্চন কমন নাপায়। ওকে, কোৱেশ্চন যদি কমন নাপায় আপোনালোকে কমেন্টত জনাব। ঠিক আছে, আসাম ইনসাইট কিতাপখন আসাম জিকেৰ 3000তকৈ অধিক MCQs আছে। আৰু হেয়া আপোনালোকে ক্ষমা কৰিব, হেয়া আপোনালোকে ফ্লিপকাৰ্ট আৰু আমাজনত পাই যাব। CTETৰ প্ৰিপাৰেচন কৰিলে অসমীয়া ল্যাঙ্গুৱেজৰ কাৰণে ৰাজশ্ৰী মেমৰ কিতাপখন আপোনালোকে ফ্লিপকাৰ্ট আমাজনত পাই যাব। ঠিক আছে, ওকে। বাকি ADRE আসাম পুলিচ বিভিন্ন কোর্সেস আমাৰ চলি আছে Studyinsight এপত। ওকে, yes, প্ৰথমটো কোৱেশ্চন, what is the full form of NCF? NCF ৰ ফুল ফর্ম কি হয়? নাও আমি যদি সিলেবাস চাও, সিলেবাসত জিকে যেটো সেকশন আছে আই থিংক 15 মার্ক আছে। তাত এটা সেকশন আছে যত কোৱা আছে এব্ৰিভিয়েশন। ওকে, এব্ৰিভিয়েশন। সো এব্ৰিভিয়েশন মানে কি যে সেইবিলাক শব্দ যিবিলাকৰ ফুল ফর্ম সম্পূৰ্ণ অৰ্থ বিচৰা হয়। আৰু বিশেষকৈ এডুকেশন ৰিলেটেড, স্কিম ৰিলেটেড সেইবিলাক এব্ৰিভিয়েশন আপোনালোকে পাব, ৰাইট? সো ইয়াতে কোৱা হৈছে NCF ৰ ফুল ফর্ম কি হয়? হোৱাট ইজ দ্য ফুল ফর্ম অফ NCF? কক। প্ৰথমটো কোৱেশ্চন কমেন্টত কক। অপশন এ বহুতে কৈ আছে, অপশন এ কৈ আছে বহুতে। অপশন এ কি আছে? লেট মি চেক। অপশন এ ন্যাশনাল কাৰিকুলাম ফ্ৰেমৱৰ্ক, কাৰেক্ট। অপশন এ যোনে কৈ আছে কাৰেক্ট হয়। ওকে, ন্যাশনাল কাৰিকুলাম ফ্ৰেমৱৰ্ক হেনো কি হয় আমি চাই লওঁ। NCF দ্যাট ইজ ন্যাশনাল কাৰিকুলাম ফ্ৰেমৱৰ্ক হৈছে ৰাষ্ট্ৰীয় পাঠ্যক্ৰমৰ ৰূপৰেখা। ওকে, আৰু NCF এতিয়া NCF কেতিয়া আহিছিলে বুলি ক'লে যে NCF আহি আছে এটা লেটেষ্ট যদি আমি চাও তেতিয়া হলে আমাৰ কি 2020ত আমাৰ যি নতুন শিক্ষা নীতি আহিছে, আমাৰ যি ন্যাশনাল এডুকেশন পলিসি আহিছে তাৰ অধীনতো ন্যাশনাল কাৰিকুলাম ফ্ৰেমৱৰ্ক আহিছে। সো ন্যাশনাল কাৰিকুলাম ফ্ৰেমৱৰ্ক বেসিক্যালি কি হয় যে ভাৰতত বিদ্যালয়ৰ পাঠ্যক্ৰম, পাঠ্যপুথি আৰু শিক্ষা প্ৰণালী প্ৰস্তুত কৰাৰ বাবে নিৰ্দেশনা প্ৰদান কৰি NCERT প্ৰকাশ কৰা ৰূপৰেখা বা গাঁথনি হয়। তো আলটিমেটলি কি হয় যে এতিয়া যেনেকৈ আপোনালোকে ক্লাস লেটস সে ক্লাস 7 বা ক্লাস 6ৰ এখন কিতাপ, সেইখন কিতাপখন যেনি তেনি যোনে বনাই দিলে নহব। সেইখনৰ কিছুমান গাইডলাইনস থাকিব, কেনেকৈ সেই পাঠ্যপুথিখনৰ পাঠ্যক্ৰম কেনেকুৱা হ'ব, পাঠ্যপুথিখন কেনেকুৱা হ'ব, তাৰ শিক্ষণ প্ৰণালী কেনেকুৱা হ'ব, এক্সাৰসাইজ থাকে পিছৰ পিনে হয়নে, যেনেকৈ মূল্যায়ন থাকে বা যেনেকৈ আপোনালোকৰ অনুশীলন থাকে। তো সেই গোটেইখিনি বস্তু NCFৰ জৰিয়তে হয় আচলতে। ওকে, তাকে কোৱা হৈছে এ ফ্ৰেমৱৰ্ক পাব্লিছড বাই NCERT providing guidelines for designing school syllabi, textbooks and teaching practices in India, right? So what does RTE stands for in RTE Act of 2009? তো আপোনালোকে গমে পায় যে আমাৰ রাইট টু এডুকেশন যেটো 86 এমেন্ডমেন্ট
2002 চনৰ জৰিয়তে আহিছিলে বাট তাৰ একচুৱেল ইমপ্লিমেন্ট হৈছে আৰটি এক্ট এখন আইন অনা হৈছিলে আৰটি এক্ট 2009 আহিছিলে ভালকে বলবৎ 2010 হৈছে য'ত 6 ৰ পৰা 14 বছৰৰ যিখিনি শিশু ইৰেসপেক্টিভ অফ এনি ৰিলিজন এনি কাষ্ট হয়নে যে জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে যিকোনো শিশু 6 ৰ পৰা 14 বছৰ বয়সৰ শিশুৰ যি primary education the elementary education here free and compulsory right so RT act of the RT mane ki hoy RT mane ki hoy reform in teacher education right to employment regional teaching evaluation right to education moi janu etu question answer 99.9% koribo june koribo nware ei question to june koribo nware akha kori lav nai aru thik ase RT yat buji pabo hoy na ebilak to nohoy definitely amar right to education jai শিক্ষাৰ যেটো আমাৰ অধিকাৰ ঠিক আছে রাইট টু এডুকেশন এটো 2019 ত এই অ্যাক্ট খন আহিছিলে অসমীয়াত যাক আইন বুলি কোৱা হয় ওকে অ্যাক্ট বুলি গলে মনত ৰাখিব অসমীয়াত যাক আইন বুলি কোৱা হয় সো রাইট টু এডুকেশন অ্যাক্ট 2009 ত আহিছিলে ইট ৰেফাৰ্স টু দা রাইট অফ চিলড্ৰেন টু ফ্ৰী এণ্ড কম্পালসৰি এডুকেশন অ্যাক্ট 2009 which makes education a fundamental right for children aged 6 to 14 6 ৰ পৰা 14 বছৰ বয়সৰ সেই শিশুখিনিক বিনামূলীয়া শিক্ষা প্ৰদান কৰা ঠিক আছে in the context of Indian educational system what does NEP stands for okay অকমান আগতে মই কৈছো NEP কি হয় আৰু এই অপচনটো হলাবলৈ মই পাহৰিলো মই অকমান আপোনালোকক খুগুজাত পেলাবলৈ অপচনটো চেঞ্জ কৰিব পাৰিলো হেতেন but I forgot unluckily ঠিক আছে anyway আপোনালোকে কক in the context of Indian educational system what does NEP stands for যে NEP মানে কি হয় ওকে ভাৰতীয় শিক্ষা নীতিত বা শিক্ষা ব্যৱস্থাত প্ৰেক্ষাপটত NEP ৰ অৰ্থ কি হয় কক ওকে বহুত আনসাৰ কৰি আছে ইয়েস কাৰেক্ট অপচন এ গৈ আছে ইয়াত মই জানো মই যদি ইয়াত নিউ এডুকেশন পলিসি ৰাখিলো হেতেন ওকে নিউ এডুকেশন পলিসি তেতিয়া হলে বহুতে হয়তো হেয়াও কৰিলে হেতেন কাৰণ আমাৰ অসমত বিশেষকে মানুহৰ মুখে মুখে চলি থাকে নিউ এডুকেশন পলিসি 2020 ইয়েস আমি তাক এনে নরমালি নিউ এডুকেশন পলিসি বুলি কব পাৰো বাট 2040 সনত যদি আকো এটা পলিসি আহে দেন নিউ এডুকেশন পলিসি না থাকিব হয় না আৰু এটো অফিশিয়াল নহয় অফিশিয়ালি হয় ন্যাশনাল এডুকেশন পলিসি NEP বাট মানুহে NEP মানে বহুতে নিউ এডুকেশন পলিসি বুলি ভাবে হেতু এটা ডাঙৰ ভুল হেতু মনত ৰাখিব ওকে ন্যাশনাল এডুকেশন পলিসি অৰ্থাৎ ৰাষ্ট্ৰীয় শিক্ষা নীতি কক মই এতিয়া বিচাৰিম কমেন্টত সেই সকল সাহসী স্টুডেন্টক জুনে ক'ব পাৰিব যে ৰাষ্ট্ৰীয় শিক্ষা নীতি প্ৰথম ভাৰতবৰ্ষত কিমান চনত ইমপ্লিমেন্ট কৰা হৈছিল ওকে লেট মি চেক how many of you can answer this question within 20 seconds okay 20 সেকেন্ডৰ ভিতৰত কোনে আনসাৰ কৰিব পাৰে যেটো ৰাষ্ট্ৰীয় শিক্ষা নীতি ভাৰত স্বাধীন হোৱাৰ পিছত প্ৰথম ভাৰতবৰ্ষত কেতিয়া আহিছিল okay কক yes I knew that যে আপোনালোকে ভুল কত কৰিব চন্দনা সরকার কারিক 1968 ওকে বহুতে 1986 ক খামুস মারি ধৰি থাকে দেই এই বছৰটো ভুল নকৰিব মনত ৰাখিবলৈ সহজ যে 1968 ত প্ৰথম শিক্ষা নীতি আহিছিল বাট 2020 ৰ যি শিক্ষা নীতি সেই শিক্ষা নীতি ৰিপ্লেস কৰিছে কাক 1986 চনৰ শিক্ষা নীতি ঠিক আছে কি মনত ৰাখিব যে প্ৰথম শিক্ষা নীতি আহিছিল 1968 ওকে বাট তাক মডাৰ্নাইজ কৰিছিল 1986 ক আধুনিকীকৰণ কৰিছিল শিক্ষা ব্যৱস্থাটো আৰু হেয়া চলি আছিল ইমান দিনে ওকে ইমান দিনে ভাৰতবৰ্ষত হেয়া চলি আছিল আপোনালোকে মেট্ৰিক তেনেকৈ দিছে সাকে বহুতে গ্ৰেজুৱেচন পোষ্ট গ্ৰেজুৱেচন তেনেকৈ কৰিছে হয়নে এতিয়া জেনজি সকলে নতুন সকলে আমাৰ কি কৰিব 1986 ৰ নহয় বৰঞ্চ আমাৰ 2020 ৰ শিক্ষা নীতিৰ অধীনত তেওঁলোকে পঢ়া শুনা কৰিব ঠিক আছে সো মনত ৰাখিব 68 86 and 2020 ৰিপ্লেস কাক কৰিছে 1986 ক কৰিছে বাট প্ৰথম কেতিয়া আহিছিল 1968 ত আহিছিল নাও হোৱাট ইজ ৰাষ্ট্ৰীয় শিক্ষা নীতি ওকে যে আমাৰ ন্যাশনাল এডুকেশন পলিসি নো কি হয় ওকে লেট আস হ্যাভ এ লুক ৰাষ্ট্ৰীয় শিক্ষা নীতি আসলতে এটা ফ্ৰেমৱৰ্ক হয় ওকে ফ্ৰেমৱৰ্ক বুলি ক'লে আমি কি বুজি পাম এটা গাঁথনি বা এটা ৰূপৰেখা হয় সামগ্ৰিক এটা ৰূপৰেখা আৰু যাৰ বিশেষ উদ্দেশ্য কি হয় টু গাইড the development of education in India যে প্ৰধানকে যি শিক্ষাৰ উন্নয়ন যি শিক্ষাৰ উন্নতি তাৰ ধাৰা অব্যাহত ৰাখা এতিয়া আমি যদি চাও 1986 চনত আমি AI দেখা নাছিল 1986 চনত আমি কি দেখিছিলো টিচাৰ সেন্টাৰ্ড এডুকেশন দেখিছিলো লেকচাৰ মেথড দেখিছিলো শিক্ষকে কি কৰিব বিছনি এখন লব হয় না লৈ পেলাই বিচি থাকিব গৰমত লৰা ছোৱালীক কেতিয়াবা কি কৰিব দিয়ে হয় না বিচি থাকিব দিয়ে কেতিয়াবা পদ্য লিখিব দিয়ে আৰু টিচাৰ পলায়
হয় না তেনেকুৱা আছিলে কি আছিলে টিচাৰ চেণ্টাৰ্ড আছিলে অৰ্থাৎ শিক্ষক কেন্দ্ৰিক আছিলে বাট এজ অফ নাও 2020 যি এডুকেশ্যন আমাৰ সিস্টেম বা যি এডুকেশ্যন পলিচি তাৰ অধীনত কি কোৱা হয় যে শিক্ষা কি হ'ব লাগিব যে আমাৰ শিক্ষাত প্ৰধানকৈ ছাত্ৰ কেন্দ্ৰিক আমাৰ শিশু কেন্দ্ৰিক হ'ব লাগিব প্ৰথম কথা 2 নম্বৰতে কি কয় যে আমাৰ হলিষ্টিক ডেভেলপমেণ্টৰ কথা কয় হলিষ্টিক ডেভেলপমেণ্ট মানে কি সামগ্ৰিক বিকাশ বা উন্নয়ন ঠিক আছে এই কথাষাৰি মনত ৰাখিব আৰু বিশেষকৈ আপোনালোকে আই এম নট এক্সপাৰ্ট ইন পেডাগজি বাট আপোনালোকে দুদিন পিছত হয়তো পঢ়িবলৈ গৈ আছে যোনে যোনে মোৰ ছেশ্যন চাই চিলেকশ্যন পায় DLED পঢ়িব মোৰ এই কথাবিলাক আপোনালোকৰ মনত পৰিব কিছুমান টাৰ্মিনলজি যেনে হলিষ্টিক এই শব্দটো খুব বেছি ফেভৰেট আৰু খুব বেছি চলি আছে বৰ্তমান ট্ৰেণ্ডত হলিষ্টিক মানে হৈছে সামগ্ৰিক প্ৰতিটো দিশৰে এতিয়া ল'ৰাজনে কেৱল মাত্ৰ পঢ়িব জানে বা ল'ৰাজনে ভাল মাৰ্কছ আনিছে ডেট ইজ নট ইনাফ এজ অফ নাও যদি চোৱা যায় নতুন শিক্ষা নীতিয়ে সেইটো কয় যে ষ্টুডেণ্ট এজনে শাৰীৰিকভাৱে মানসিকভাৱে শৈক্ষিকভাৱে সামাজিকভাৱে প্ৰত্যেকটো দিশতে যাতে কি হয় যে পাৰ্গত হয় তো তাকে উদ্দেশ্য ৰখা হয় শিক্ষা নীতিত আৰু নিউ এডুকেশ্যন পলিচিয়ে সেইবিলাক বস্তু ৰাখিছে আৰু চাইল্ড চেণ্টাৰ হয় অৰ্থাৎ কি হয় কোনো এজন শিশু যদি কি হয় বিকলাংগ হয় তেওঁক বেলেগ এটা গুৰুত্ব দিব লাগিব কোনো এজন শিশু যদি বিশেষভাৱে সক্ষম হয় তেওঁক বেলেগকৈ গুৰুত্ব দিব লাগিব হয়নে গতিকে তাত বিভিন্ন আমাৰ চ্যালেঞ্জ আহি যায় শিক্ষকসকলৰ আৰু সেই গোটেইখিনি বস্তুক ডিল কৰে আমাৰ নতুন শিক্ষা নীতিয়ে কাৰেক্ট সৰ্বাংগীন বিকাশ কাৰেক্ট ইয়েছ সৰ্বাংগীন বিকাশটো প্ৰপাৰ হ'ব শব্দ হয়নে ওকে মই ইয়াত ৰাখিছোঁ প্ৰথম শিক্ষা নীতি আহিছিল 1968 চনত 68 What is the full form of NCTE? NCTE ৰ কথা আপোনালোকে নিশ্চয় জানে কোনো কোনে বাহিৰত BEd কৰে DLED কৰে কিবা কৰে কয় যে চাকৰি পাম নাই অসমত হয় না তো তেতিয়া এটা কথা ওলাই NCTE ৰিকগনাইজ হয় না সো হোৱাট ইজ NCTE লেট মি চেক NCTE কি হয় National Commission for Teacher Education National Council for Teacher Education National Committee on Teaching and Evaluation National Council for Technology in Education কক অপশ্যন A আৰু B ৰ মাজত বহুতে কনফিউজ হ'ব এণ্ড সেইটো আৰু সেইটো স্বাভাৱিক কথা বাট আপোনালোকে মনত ৰাখিব ইট ইজ নট কমিশ্যন ইট ইজ কাউন্সিল ৰাইট অপশ্যন বি টু কাৰেক্ট হ'ব নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যন ওকে আৰু এই বিশেষ কাউন্সিলটোৱে কি কৰে যে আমাৰ শিক্ষকসকলৰ যি আচলতে তেওঁলোকৰ অৰ্হতা তেওঁলোকৰ যি প্ৰফেশ্যনেল কোৱালিফিকেশ্যন তাত তেওঁলোকে ৰিকগনিশ্যন দিয়ে ইউনিভাৰ্চিটি বা সেই বিদ্যালয় মহাবিদ্যালয়সমূহক এ ষ্টেটিউটৰী বডি আৰু এইটো প্ৰথমতে ষ্টেটিউটৰী বডি নাছিলে বাৰু যি নহওক কিয় বা এ ষ্টেটিউটৰী বডি অফ দ্য ইণ্ডিয়ান গভৰ্ণমেণ্ট ডেট ফৰ্মেলি অভাৰচিজ ষ্টেণ্ডাৰ্ডছ procedures and quality in teacher education systems like DLED and BEd program হয় না যি ডিপ্লোমা ইন এলিমেণ্টাৰী এডুকেশ্যন এণ্ড বেচেলৰ ইন এডুকেশ্যন তো এই DLED আৰু BEd প্ৰগ্ৰামবিলাক কি হয় যোনে শিক্ষক হ'বলৈ যায় তেওঁলোকক লাগে হয় না তেওঁলোকক প্ৰফেশ্যনেল কোৱালিফিকেশ্যন হিচাপে সেয়া লাগে গতিকে এই এডুকেশ্যন সিস্টেমটোত আসলতে যি ষ্টেণ্ডাৰ্ডছ অৰ্থাৎ মানদণ্ড যি প্ৰচিডিউৰছ অৰ্থাৎ যি তেওঁলোকৰ পদ্ধতি আৰু যি কোৱালিটি অৰ্থাৎ তেওঁলোকৰ যি গুণগত মানদণ্ড সেয়া চোৱা চিতা কৰে এই NCTE যেনেকৈ আমি যদি চাওঁ আমাৰ যিবিলাক ইঞ্জিনিয়াৰিং কলেজেছ থাকে হয় না যিবিলাক আমাৰ প্ৰযুক্তিবিদ্যাৰ লগত জড়িত মহাবিদ্যালয় বা বিশ্ববিদ্যালয় সেইবিলাক কোনে ৰিকগনাইজ কৰে সেইবিলাক AICTE কৰে হয় না AICTE ওকে AICTE অল ইণ্ডিয়া কাউন্সিল ফৰ টেকনিকেল এডুকেশ্যন হয় না ঠিক আছে ঠিক একেদৰে আমাৰ শিক্ষকৰ ক্ষেত্ৰত NCTE মনত ৰাখিব নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যন কুৱেশ্যন অহাৰ চান্স খুব বেছি আছে এইবিলাক বস্তুৰ ওপৰতে কুৱেশ্যন আহে ওকে ছাৰ হেয়াৰ কাটটো ভাল লাগিছে হেয়াৰ কাট চাব নালাগে ক্লাছটো চোৱা ঠিক আছে নহ'লে পৰীক্ষাত গৈ হেয়াৰ কাটে ড্ৰ কৰি আহিবা বাই দ্য ৱে থেংক ইউ ওকে নেক্সট কুৱেশ্যনত সুধিছে কি ডায়েটৰ ফুল ফৰ্ম কি হয় ওকে এটা বহুতে এই স্পেলিংটো যোনে প্ৰথম পৰীক্ষা দিবলৈ গৈছে ভাবিছে হায়াৰ ছেকেণ্ডাৰী পাছ কৰিছোঁ বা ডিগ্ৰী পাছ কৰিছোঁ একোতে চাকৰি হোৱা নাই ADRE 2 ক্লিয়াৰ নহ'ল ADRE 1 নহ'ল DLEDৰ এণ্ট্ৰেঞ্চে দিওঁ তেতিয়া তেওঁ ডায়েট দেখিলে ভয় খাব পাৰে ডায়েট মানে আমাৰ কি হয়নে ডায়েট কণ্ট্ৰল ডায়েট ৰাতিপুৱা ৰুটি গধূলি চব্জি সেই ডায়েট বুলি ভাবিব পাৰে সো ডায়েটৰ ফুল ফৰ্ম কি হয় কক আই হোপ আপোনালোকে জানে সবে অপশ্যন এ অপশ্যন কি আছে ওকে ডিষ্ট্ৰিক্ট ইনষ্টিটিউট অফ এডুকেশ্যন এণ্ড ট্ৰেইনিং কাৰেক্ট অপশ্যন এ কাৰেক্ট হয় বাকী কেইটা নহয় ডিপাৰ্টমেণ্ট অফ ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী টিচাৰ নহয় আৰু ডিভিজনেল একো নহয় ওকে ডিষ্ট্ৰিক্ট ইনষ্টিটিউট অফ এডুকেশ্যন এণ্ড ট্ৰেইনিং অসমৰ প্ৰায়খন জিলাতে প্ৰতিখন জিলাতে কি আছে এটাকে ডায়েট আছে ঠিক একেদৰে আপোনালোকে BTCৰ ফুল ফৰ্মক সুধিব পাৰে ওকে লেট মি চেক হাউ মেনি অফ ইউ কেন আনসাৰ ওকে BTCৰ ফুল ফৰ্ম কওকচোন এই দুটা শব্দ অকমান বেলেগ শব্দৰ লগত হেয়া হৈ যায় ওকে
ডায়েট মানেতো সেইটো গম পালোঁ ন BTC মানে কি কোনোবাই ক'ব ছাৰ বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল ওকে বেসিক ট্ৰেইনিং চেণ্টাৰ ভেৰি গুড হয় না BTC মানে হৈছে বেসিক ট্ৰেইনিং চেণ্টাৰ ওকে বেসিক ট্ৰেইনিং চেণ্টাৰ এতিয়া আপোনালোকে দুদিন পিছত টিচাৰ হ'বলৈ গৈ আছে আপোনালোকে যেতিয়া টিচাৰ মানে আপোনালোকে দুদিন পিছত কি হ'বলৈ গৈ আছে DLEDত এডমিশন ল'বলৈ গৈ আছে তাত আপোনালোকে এইবিলাক গমে পাব ডায়েট কি হয় BTC কি হয় জুনিয়ৰ ট্ৰেইনিং চেণ্টাৰো থাকে তেনেকৈ ঠিক একেদৰে আমাৰ নৰ্মাল স্কুলবিলাকতো থাকে হয়নে ওকে নেক্সট ওকে ইয়াত লিখা হৈছে আসলতে What does NITI stands for in NITI Ayog? আপোনালোকে NITI Ayog শুনিছে নিশ্চয় যি আমাৰ পঞ্চবাৰ্ষিক পৰিকল্পনা আছিলে 5 ইয়াৰ প্লেনিং 1951 ৰ প্ৰথম আহিছিলে হয়নে 12 নম্বৰ 5 ইয়াৰ প্লেনিং লৈকে চলিছিলে বাট 2015 ৰ পৰা আমি যদি চাও NITI Ayog আহিছে ওকে আপোনালোকে গম পায় আপোনালোকে নিশ্চয় গম পায় NITI Ayog কি হয় yes এটো কোৱেশ্চনৰ আনসাৰ কি হয় কক Option B কি আছে National Institution for Transforming India yes correct okay বহুতে এটো দিব পাৰে অপশন এ টোৰ লগত কনফিউজ হ'ব বাট মনত ৰাখিব National Institution for Transforming India okay NITI Ayog টো কি হয় বেসিক্যালি আমাৰ এটা থিংক ট্যাঙ্ক ইনষ্টিটিউট হয় NITI Ayog টো থিংক ট্যাঙ্ক মানে এটা এনেকুৱা বিশেষ প্ৰতিষ্ঠান বুলি ক'ব পাৰো বা এনেকুৱা এটা আসলতে আয়োগ হয় এটা সংস্থা হয় যেটোৱে আমাৰ কি কৰে যে আমাৰ সেই বিশেষ বৰ্ষটোত আসলতে কি বিশেষ উন্নয়ন কৰিব তাৰ বিষয়ে পৰিকল্পনা বা তাৰ বিষয়ে সাজেশন দিয়ে হয়নে এতিয়া কেতিয়া জন্ম হৈছিল মনত ৰাখিব প্ৰথম 1 জানুৱাৰী 2015 চনত যেতিয়া আমাৰ NDA গভৰ্ণমেণ্ট আহিছিল অৰ্থাৎ বিজেপি চৰকাৰ আহিছিল ঠিক আছে যেতিয়া মোদীজি আহিছিল তো 2014 NITI Ayog আহিছিল ইয়াৰ আগত কি আছিল 5 ইয়াৰ প্ল্যানিং মনত ৰাখিব 1951 ত প্ৰথম 5 ইয়াৰ প্ল্যানিং আহিছিল তো 5 ইয়াৰ প্ল্যানিং বা যি আমাৰ পঞ্চবাৰ্ষিক পৰিকল্পনা তাৰ উদ্দেশ্য কি আছিল যে প্ৰতি 5টা বছৰত এটা টাৰ্গেট ৰাখে যে এই 5টা বছৰ আমি ডেডিকেটেডলি কি কৰিম এগ্ৰিকালচাৰৰ হকে কাম কৰিম এই 5টা বছৰ আমি ইন্ডাষ্ট্ৰিয়েলাইজেশনত কাম কৰিম এই 5টা বছৰ আমি এডুকেশনত কাম কৰিম তেনেকুৱা উদ্দেশ্য আছিল বাট এতিয়া যদি চোৱা যায় যে 5 বছৰ আসলতে এটা দীঘল সময় হয় আমি যদি পৰিকল্পনা বিলাক বা আমাৰ গোল বিলাক যদি 5 বছৰীয়া ৰাখো দেন আমাৰ এচিভমেন্ট কম হ'ব সো তাক কি কৰা হয় 5 বছৰৰ ঠাইত এবছৰীয়া 1 ইয়াৰ কৰি দিয়া হয় 1 ইয়াৰ অৰ্থাৎ প্ৰতি বছৰৰ মূৰে আসলতে সেইবিলাক কি কৰা হয় ৰিভিউ কৰা হয় যে কিমানখিনি উন্নয়ন হ'ল ওকে সো NITI Ayog যেটো হয় তাৰ অৰ্থ হৈছে নেশনাল ইনষ্টিটিউশন ফৰ ট্ৰান্সফৰ্মিং ইণ্ডিয়া ৰাইট আৰু NITI Ayogৰ চেয়াৰপাৰসন কোন হয় বৰ্তমান চেয়াৰপাৰসন কোন হয় কক Who is the current chairperson? Yes, Prime Minister. হয় না NITI Ayog ৰিপ্লেস কৰিছে আমাৰ প্ল্যানিং কমিশনক yes more properly যদি কও পঞ্চবাৰ্ষিক পৰিকল্পনা ৰিপ্লেস কৰিছে সিস্টেমটো পঞ্চবাৰ্ষিক পৰিকল্পনা 5 ইয়াৰ প্ল্যান বাট কোনটো কমিশনক ৰিপ্লেস কৰিছে প্ল্যানিং কমিশন বঢ়িয়া কোনে কৈছে আমাৰ বিলটি কৈছা নেকি কোনে কিৰণ ৰয়ে কৈছে yes প্ল্যানিং কমিশনক ৰিপ্লেস কৰিছে ঠিক আছে বুজি পাইছে I think I am clear to you এইবিলাক টপিকৰ ওপৰত কোৱেশ্চন পাবো yes chairman is the current definitely আমাৰ আগত যি আছিল প্ল্যানিং কমিশনৰ চেয়াৰম্যানও কি হয় বাই ডিফল্ট যিগৰাকী প্ৰাইম মিনিষ্টাৰ থাকে তেখেতে হোৱা আছিল ঠিক একেদৰে বৰ্তমান আমাৰ NITI Ayogৰ চেয়াৰপাৰসনও কোন হয় যে আমাৰ যিগৰাকী প্ৰাইম মিনিষ্টাৰ বৰ্তমান কোন হয় জানেন নৰেন্দ্ৰ মোদী হয় ৰাইট আৰু এগৰাকী কি থাকে চিফ এক্সিকিউটিভ অফিচাৰ থাকে CEO থাকে CEO কোন হয় আপোনালোকে কমেন্ট কৰক ঠিক আছে who is the current CEO of NITI Ayog okay what is the full form of ECCE in the context of National Education Policy 2020 okay NEP 2020 ৰ প্ৰেক্ষাপটত ECCE ৰ সম্পূৰ্ণ ৰূপটো কি হয় Elementary Child Care and Education Early Childhood Care and Education Essential Comprehensive Child Evaluation নে Early Childhood Counseling and Evaluation কোনটো হয় কক Option B let me check option B কি আছে Option B আছে Early Childhood Care and Education Option B জনে কৈ আছে কারেক্ট হয় Yes option B is the correct one Early Childhood Care and Education okay যে আমাৰ National Education Policy 2020 ৰ অধীনত ECCE ৰ অৰ্থ হৈছে Early Childhood Care and Education আৰু বিশেষকৈ কি হয় প্ৰাৰম্ভিক বাল্যকালৰ যতন আৰু শিক্ষা এটো এটা এনেকুৱা ফাউন্ডেশনাল কম্পোনেন্ট হয় যোনে NEP 2020 আমাৰ অধীনত আহে আৰু ফোকাস কৰে হোলিস্টিক ডেভেলপমেন্ট অফ চিলড্ৰেন ফ্ৰম বাৰ্থ টু 8 ইয়াৰ্স অফ ওল্ড অৰ্থাৎ কি শিশু এগৰাকী সৰুৰে পৰা যেনেকৈ অংগনবাড়ীত যোৱাৰ পৰা
হয়নে আৰম্ভ কৰি কেনেকৈ সেই শিশুগৰাকীক আচলতে শিক্ষাৰ লগত জড়িত কৰিব লাগে সেই গোটেইখিনি ব্যৱস্থা এই বিশেষ ইনিচিয়েটিভটিৰ জৰিয়তে কৰা হয় ওকে ইন পেডাগজি হোৱাট ডাজ TLM stands for ওকে এইবিলাক আপোনালোকক ৰাজশ্ৰী মেমে যথেষ্ট পঢ়াই থাকে ওকে এতিয়া মেমে পঢ়োৱা দেখি পেলাই মই শুনি ময়ো জনা হৈ গৈছো ঠিক আছে আপোনালোকে কক স্যার আপুনি ম্যাথছ বা ৰিজনিং দিব নে আমি ট্ৰাই কৰিম ঠিক আছে একচুয়ালি মই ম্যাথছ পঢ়াইছিলো এটা সময়ত বহু দিন হৈ গল ম্যাথছ ভালকে নুসুৱা ওকে ট্ৰাই কৰিম পঢ়াবলৈ ম্যাথছৰ সেশন আনিম ওকে ঠিক আছে ওকে এইটো কোৱেশ্চনৰ কাৰেক্ট আনসাৰ কৈ আছে বহুতে ইয়েস সবে জানে টিচিং লাৰ্নিং মেটেৰিয়েল মানে কিছুমান এইড ওকে যেনেকৈ আগতে শিক্ষকে আগৰ শিক্ষকে কৈছিলে পৃথিৱীখন ঘূৰণীয়া তো পৃথিৱীখন ঘূৰণীয়া ক'লে শিক্ষকগৰাকী এনেকৈ কি কৰিছিলে গ্লব এটা আঁকিছিলে এইখন পৃথিৱী ঘূৰণীয়া তো ল'ৰা ছোৱালী ঘূৰণীয়া গম পালোঁ হয়নে আমাৰ হাতৰ খাৰুটোও ঘূৰণীয়া ওকে তো এতিয়া শিক্ষকগৰাকীয়ে এই 2D বৰ্ডখনত যদি স্পেয়াৰ আৰু সাৰ্কুলাৰ ডিফাৰেন্স বুজাবলগীয়া হয় অৰ্থাৎ কি যে বৃত্ত আৰু আমাৰ কি গোলক তাৰনো ডিফাৰেন্স কি হয় ল'ৰা ছোৱালীক কোৱা হয় যদি এইটো বৃত্ত হয়নে এতিয়া কিছুমান টিচাৰে ইয়াক এনেকুৱা কৰিব এনেকৈ ৰঙালাওৰ উদাহৰণ এটা দিব এনেকৈ ক'ব এইটো হৈছে গোলক বাট তাৰ ঠাইত যদি শিক্ষকগৰাকীয়ে ক্লাছত এটা গোলক লৈ যায় এটা গ্লোব যদি লৈ যায় দেন ষ্টুডেণ্টে বেছিকৈ বুজি পাব হয়নে ফ্লো চাৰ্ট যদি লৈ যায় কিবা বিশেষ পৰিঘটনা বেছিকৈ বুজি পাব অৰ্থাৎ শিক্ষাৰ ক্ষেত্ৰত সেই সা সঁজুলি সৰঞ্জামবোৰ যিবোৰে আচলতে শিক্ষাক অধিক আমাৰ কি কৰে ফলপ্ৰসূ কৰে তাকে টিচিং লাৰ্নিং মেটেৰিয়েল বুলি আমি আখ্যা দিব পাৰোঁ বুজি পাইছে আই থিংক আপোনালোকে জানে এইবিলাক হয়নে ওকে নেক্সট Yes, Assam DLED PET 2026 স্পেশাল এটা বেটচ লঞ্চ কৰিছো বেটচ বুলি ক'লে ভুল হ'ব ষ্টাডি মেটেৰিয়েল পেকেজ য'ত ক্লাছেছ নহয় কেৱল PDF পাব কমপ্লিট PDF পাব আৰু এইখিনি PDF যদি চাই কোনো কিতাপ চাব নালাগে ওকে DLEDৰ এন্ট্ৰেন্সত বহক যিমান টাফ পেপাৰ নাহক কিয় যি কুৱেশ্যন নাহক কিয় ক্লিয়াৰ কৰিব পাৰিব যদি আপোনালোকে গোটেইখিনি গোথ্ৰ কৰিব পাৰে ওকে এইখিনি আমি যথেষ্ট ৰিচাৰ্চ কৰি বনাই আছো ষ্টাডি ইনসাইট এপত আপোনালোকে পাব within 1 week আমি কমপ্লিট সিলেবাস আপলোড কৰাই দিম ইতিমধ্যে স্টার্ট কৰিছো আপলোড কৰা আমি ঠিক আছে yes next question what does UNICEF stands for okay UNICEF ইতিমধ্যে মই প্ৰথমটো ক্লাছত আপোনালোকক কৈছিলো UNICEF why important for us কাৰণ চাইল্ডৰ লগত জড়িত হয় okay ইউনাইটেড নেশনৰ এটা বিশেষ উইং যেটো আমাৰ চাইল্ডৰ লগত জড়িত হয় ৰাইট সো ইউনিসেফৰ ফুল ফর্ম কি হয় okay চাৰিটা অপচন আছে আপোনালোকে কক what is the full form of UNICEF অপচন A কৈ আছে বহুতে অপচন এ কি আছে ইউনাইটেড নেশন International Children's Emergency Fund correct option A to correct হয় now the question is that UNICEF or headquarter code kok মই ইতিমধ্যে আপোনালোকক প্ৰথমটো ক্লাছতে কৈছিল where is the headquarter of UNICEF located আমাৰ কাৰণে ইম্পৰ্টেন্ট কিয় হয় কাৰণ আমাক ইন্টাৰনেশ্যনেল অৰ্গানাইজেচনৰ ওপৰতো কোৱেশ্চন DLED ৰ পৰীক্ষা খুধিব সিলেবাসতে অন্তৰ্ভুক্ত আছে হয়নে নিউ ওয়ার্ক yes very good কোনে কৈছে সুৰজিত yes আৰু বহুতে কৈ আছে এতিয়া ওকে বঢ়িয়া হয়নে ইউনিসেফৰ হেডকোয়াৰ্টাৰ কোড আছে নিউ ওয়ার্কত আছে ওকে নিউ ওয়ার্কত আছে আৰু ইয়াৰ সম্পূৰ্ণ অৰ্থ হৈছে ইউনাইটেড নেশনছ ইন্টাৰনেশ্যনেল চিলড্ৰেনছ ইমাৰ্জেন্সি ফাণ্ড ওকে যে ৰাষ্ট্ৰসংঘৰ আন্তঃৰাষ্ট্ৰীয় শিশু জৰুৰীকালীন পুঁজি ওকে নেক্সট কোৱেশ্চন আমি মুভ কৰিছো কোৱেশ্চন নম্বৰ ওলাই গল yes কোৱেশ্চন নম্বৰ 10 what is the full form of IGNOU okay IGNOUৰ ফুল ফর্ম কি হয় IGNOUৰ ফুল ফর্ম কি হয় কক IGNOU কি হয় এটা ওপেন লাৰ্নিং ইউনিভাৰ্সিটি হয় ৰাইট যে আমাৰ মুক্ত বিশ্ববিদ্যালয় হয় যেনেকৈ আমাৰ অসমত কি আছে কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয় হয়নে যেনেকৈ আমাৰ কি আছে আইডল আছে বাট আইডলটো গুৱাহাটী ইউনিভাৰ্সিটিৰ এটা উইং হয় হয়নে কিন্তু কৃষ্ণকান্ত সন্দিকৈ অটোনমাস হয় হয়নে স্বশাসিত হয় ঠিক একেদৰে আমাৰ IGNOU আছে ইন্দিৰা গান্ধী নেশ্যনেল ওপেন ইউনিভাৰ্সিটি জনে কৈ আছে কাৰেক্ট ওকে আমাৰ কোনটো আছে কোনটো অপচন বি ইন্দিৰা গান্ধী নেশ্যনেল ওপেন ইউনিভাৰ্সিটি নাও আপোনালোকে মোক কক হেডকোয়াৰ্টাৰ কোড আছে হেডকোয়াৰ্টাৰ মনত ৰাখিব নিউ দিল্লীত আছে ওকে নিউ দিল্লী ইজ দা হেডকোয়াৰ্টাৰ অফ IGNOU মনত ৰাখিব আপোনালোকে যি নপঢ়ক কি অনুষ্ঠানৰ বিষয়ে তাৰ হেডকোয়াৰ্টাৰ কোড আছে পঢ়ি থৈ দিব একেলগে ঠিক আছে আৰু বেছিভাগৰ হেডকোয়াৰ্টাৰ দিল্লীত আছে নিউ দিল্লীত আছে কিন্তু পৰীক্ষাৰ এক্সামিনাৰ আজিকালি চালাক হৈছে আপুনি দিল্লী বুলি জানে বাট আপোনাক এনেকুৱা এটা কোৱেশ্চন সুধিব যেটো দিল্লীত নাই হয়তো হায়দৰাবাদত আছে নহয়তো ইউপি নয়ডা হয়নে তেনেকুৱা জায়গাত থকা খুদি দিব ওকে এনিৱে ইন্দিৰা গান্ধী নেশ্যনেল ওপেন ইউনিভাৰ্সিটি ইন্দিৰা গান্ধী ৰাষ্ট্ৰীয় মুক্ত বিশ্ববিদ্যালয় যেটো আমাৰ কি হয় নতুন দিল্লীত অৱস্থিত হয় ইয়াৰ আমাৰ হেডকোয়াৰ্টাৰ ওকে যেনেকৈ আমাৰ কোড আছে আমাৰ অসমৰ ৰিজনেল যেটো ব্ৰাঞ্চ হয় সেয়া আমাৰ কোড আছে খ্ৰীষ্টান বস্তি আই থিংক yes Walford আছে ঠিক আছে ওকে NIO stands for what NIO stands for what National Institute of
ওপেন স্কুলিং মনত ৰাখিব ইতিমধ্যে মই এটা ক্লাছত কৈছিলোঁ আপোনালোকক নেশ্যনেল ইনষ্টিটিউট অফ ওপেন স্কুলিং আৰু এতিয়া কওক ইয়াৰ হেডকোৱাৰ্টাৰ ক'ত আছে কওক Yes, 1985 আমাৰ এষ্টাব্লিছ হৈছিলে ইগনো কাৰেক্ট এইটো কুৱেশ্যনৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন এ য'ত কোৱা আছে নেশ্যনেল ইনষ্টিটিউট অফ ওপেন স্কুলিং হয়নে অৰ্থাৎ কি ৰাষ্ট্ৰীয় মুক্ত বিদ্যালয় প্ৰতিষ্ঠান অ'কে অপশ্যন এ PDF কেনেকৈ পাম সুধিছে চাওক ষ্টাডি ইনচাইট এপত মই যিটো ক'লোঁ আপোনালোকক এটা কোৰ্চ আমি লঞ্চ কৰিছোঁ PDF মেটেৰিয়েল তাত এইবিলাক PDF ফ্ৰী থাকিব ইউটিউবৰ ছেশ্যনখিনি ফ্ৰী থাকিব ইউ কেন ডাউনলোড এনি টাইম এনিৱেৰ এণ্ড ইউ কেন প্ৰিণ্ট অলছ' ঠিক আছে বাট ইয়াৰ লগে লগে এডিশ্যনেলি আমাক যিমানবোৰ ছাবজেক্ট লাগে ৰিজনিং মেথছ হয়নে বাকী আমাৰ কি লাগিব এনভাইৰমেণ্ট লাগিব ছ'চিয়েল চায়েন্স লাগিব তাৰ ডেছক্ৰিপটিভ কমপ্লিট নোটছ আপোনালোকে পাব কোৰ্চটো বাই কৰিলে আদাৰৱাইজ আপোনালোকে ফ্ৰীকৈ এই PDFটো পাব ষ্টাডি ইনচাইট এপত ডেছক্ৰিপশ্যনত লিংক দিয়া আছে নেশ্যনেল ইনষ্টিটিউট অফ ওপেন স্কুলিঙৰ হেডকোৱাৰ্টাৰ ক'ত হয় কওক এতিয়া ৱেৰ ইজ দ্য হেডকোৱাৰ্টাৰ অফ NIOS লোকেটেড নয়ডা উত্তৰ প্ৰদেশ ভেৰি গুড কোনে কৈছে প্ৰীতম ৰয়ে কৈছে আৰু বহুতে কৈ আছে নিউ দিল্লী নহয় অ'কে NIOSৰ হেডকোৱাৰ্টাৰ নয়ডা উত্তৰ প্ৰদেশত আছে অ'কে ঠিক আছে মই ইয়াত লিখি ৰাখিছোঁ ৰাষ্ট্ৰীয় মুক্ত বিদ্যালয় প্ৰতিষ্ঠান ঠিক আছে হু ইজ নন এজ দ্য ফাদাৰ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন নাও আমি এতিয়া অকণমান পলিটিৰ বিষয়ে পঢ়িম পলিটিত কি আহিব কনষ্টিটিউশ্যন বুলি অ'কে আৱাৰ কনষ্টিটিউশ্যন বুলি এটা টপিক আছে তো আপোনালোকে পলিটি বহুত বেছি ভিতৰত সোমায়ো চাব নালাগে যে DPSPৰ ভিতৰত সোমাই গৈছে ফাণ্ডামেণ্টেল ডিউটি প্ৰতিটো মুখস্থ কৰিছে তেনেকৈ পঢ়িব নালাগে অ'কে 100-200 কুৱেশ্যন যদি একদম হাই ভল্টেজ কুৱেশ্যন পঢ়ি যায় বেছিক কনচেপ্টখিনি ক্লিয়াৰ কৰি লৈ যায় দেন চাফিচিয়েণ্ট মই আপোনালোকক সেইখিনি পঢ়াই দিম ইউটিউবত ডণ্ট ৱাৰি অ'কে ফাদাৰ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন অৰ্থাৎ ভাৰতীয় সংবিধানৰ জনক বুলি কোৱা অপশ্যন আছে BR আম্বেদকাৰ য়েছ কাৰেক্ট নাও ৱাই হি ইজ ৰিগাৰ্ডেড এজ দ্য ফাদাৰ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন বিকজ যিটো আমাৰ আটাইতকৈ ইম্পৰ্টেণ্ট কমিটি আছিলে ড্ৰাফটিং কমিটি হয়নে অৰ্থাৎ এই সংবিধানখন যি খচৰা প্ৰস্তুত কৰিছিলে সেই সংবিধানখন যে বনাইছিলে সেই ড্ৰাফটিং কমিটিৰ চেয়াৰমেন কোন আছিলে আমাৰ BR আম্বেদকাৰ গতিকে এই সংবিধানখন বনোৱাৰ ক্ষেত্ৰত তেখেতৰ অভূতপূৰ্ব এটা অৱদান আছিলে যাৰ কাৰণে তেখেতক সংবিধানৰ পিতৃ বুলি কোৱা হয় অ'কে ঠিক আছে নাও আপোনালোকে কওকচোন সংবিধানখন বনাবলৈ কিমান দিন সময় লাগিছিলে হাউ মেনি ডেজ অৰ হাউ মেনি ইয়াৰ্ছ ইট টুক প্লেচ টু মেক দ্য কনষ্টিটিউশ্যন কমপ্লিটলি য়েছ কিৰণে কৈছে 2 year 11 month and 18 days য়েছ মনত ৰাখিব 2 বছৰ 2 year 11 month 11 months and 18 days অ'কে ভেৰি ইম্পৰ্টেণ্ট পৰীক্ষাত সুধি থাকে 2 বছৰ 11 মাহ 18 দিন লাগিছিলে সংবিধানখন কমপ্লিট কৰিবলৈ অ'কে আৰু ইয়াক কোনে বনাইছিলে কোনটো বিশেষ অৰ্গেনাইজেশ্যনে সেয়া হৈছে আমাৰ ইণ্টাৰিম গভৰ্ণমেণ্ট যিটো আছিলে কনষ্টিটুৱেণ্ট এছেম্বলি ঠিক আছে চ' 1947ত ভাৰতবৰ্ষ স্বাধীন হৈছিলে কিন্তু তেতিয়া সংসদ নাছিলে সংসদ 1951ৰ পৰাহে ভালকৈ অফিচিয়েলি চলিব তো এই সময়ছোৱাখিনি কোনে চাইছে কনষ্টিটুৱেণ্ট এছেম্বলি যিটোক আমি ক'ব পাৰোঁ সাংবিধানিক সভা অ'কে কনষ্টিটুৱেণ্ট এছেম্বলিয়ে চোৱা চিতা কৰিছিলে আমাৰ দেশৰ ঠিক আছে আৰু কনষ্টিটুৱেণ্ট এছেম্বলি একেবাৰে 1946ৰ পৰা বনোৱা ষ্টাৰ্ট কৰিছিলে 1947ৰ কেতিয়া হৈছে 26 নৱেম্বৰ তাৰিখে 1949ৰ 26 নৱেম্বৰ তাৰিখে সংবিধানখন প্ৰস্তুত হৈ ৰেডি হৈছিলে ঠিক আছে অ'কে এনিৱে এই কুৱেশ্যনটো যেটো মই কৈছিলোঁ আপোনালোকক যে তেখেত হৈছে আমাৰ BR আম্বেদকাৰ ঠিক আছে নেক্সট কুৱেশ্যন when did the constitution of India come into full effect যে আমাৰ সংবিধানখন কেতিয়া সম্পূৰ্ণৰূপে বলবৎ কৰা হৈছিলে অ'কে সম্পূৰ্ণৰূপে কাৰ্যকৰী কৰা হৈছিলে অ'কে য়েছ বহুতে আনসাৰ কৰি আছে য়েছ বঢ়িয়া চাওক আমাৰ সংবিধানখনত এটা কাহিনী আছে যে আচলতে 1930 চনত আমাৰ যেতিয়া আমাৰ কি হৈছিলে চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট হৈ গৈছিলে তেতিয়া আমাৰ জৱাহৰলাল নেহৰুকে আদি কৰি ভালেখিনি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ নেতাই 26 জানুৱাৰী দিনটোক আচলতে স্বাধীনতা দিৱস বুলি ঘোষণা কৰিছিলে কিমান 26 জানুৱাৰী 26th of Jan অ'কে 26 জানুৱাৰী গতিকে এই দিনটো ইম্পৰ্টেণ্ট হয় এই দিনটো সেইকাৰণে কি হয় নিজৰ অকণমান হাৰ্টত লাগি আছে যে এই দিনটোতো কিবা এটা ইম্পৰ্টেণ্ট হয় সেইদিনা খুব বেছি আমাৰ পেট্ৰিয়টিজম তেওঁলোকৰ আহিছিলে কাৰণ তেওঁলোকে সেই সময়ত ব্ৰিটিছ বিৰোধী হৈ উঠিছিলে যথেষ্টখিনি ব্ৰিটিছৰ বিৰুদ্ধে তেওঁলোকে যুঁজ দি পেলাই এই বিশেষ দিনটোত তেওঁলোকে বিশেষভাৱে স্বাধীনতা দিৱস হিচাপে গ্ৰহণ কৰি লৈছিলে অ'কে গতিকে যিহেতু আমাৰ 1949 চনৰ 26 নৱেম্বৰ তাৰিখে সংবিধানখন ৰেডি হৈছিলে অ'কে সেইদিনা আমাৰ কি হৈছিলে কমপ্লিট হৈছিলে
ওকে স্যার কোর্সটো যদি বাই কৰোঁ তাত পোৱা অল PDF ডাউনলোড কৰিব পাৰিব ঠিক আছে ডাউনলোড কৰিব পাৰিব 26 নৱেম্বৰ নাও তেওঁলোকে ভাবিলে যেহেতু 26 জানুৱাৰী আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় সো আমি দুমাহ ৰখি কেলে নিদিও হয়নে গতিকে আৰু দুমাহ এটা ওয়েট কৰি দিয়ে ঠিক আছে দুমাহ এটা ওয়েট কৰাৰ পিছত 1950 ৰ 26 জানুৱাৰী তাৰিখে 26 জানুৱাৰী তাৰিখে আমাৰ সংবিধানখন কি হয় গ্ৰহণ কৰা হয় অৰ্থাৎ এফেক্ট হয় হেদিনৰ পৰা কাৰ্যকাৰী হয় এক্সিকিউশন ষ্টাৰ্ট হয় ওকে এক্সিকিউশন মানে কাৰ্যকৰী আৰম্ভ হ'ব গতিকে যি 26 নৱেম্বৰ 2000 ক্ষমা কৰিব 1949 চনৰ সংবিধানখন প্ৰস্তুত হৈ আমাৰ কি হৈছিল সম্পূৰ্ণৰূপে প্ৰস্তুত হৈছিল এই দিনটো কি বুলি কোৱা হয় কনস্টিটিউশন ডে বুলি কোৱা হয় ওকে কনস্টিটিউশন ডে মনত ৰাখিব সংবিধান দিৱস বুলি কোৱা হয় ওকে কনস্টিটিউশন ডে আৰু যেহেতু এই তাৰিখটোত সংবিধানখন গ্ৰহণ কৰা হৈছিল ইয়াক ৰিপাব্লিক ডে বুলি কোৱা হয় গণতন্ত্ৰ দিৱস হয়নে 26 জানুৱাৰী আমি সবে গম পাওঁ যে 26 জানুৱাৰীনো কিয় পালন কৰা হয় যে 1950 চনৰ 26 জানুৱাৰীত আমাৰ ভাৰতীয় সংবিধান আমাৰ কনস্টিটিউশনখন একচেপ্ট কৰা হৈছিল কাৰ্যকৰী হৈছিল সেইদিনৰ পৰা ঠিক আছে ক্লিয়াৰ আই থিংক আই এম ক্লিয়াৰ টু ইউ হয়নে কিমান যে আমাৰ ফুল এফেক্ট 26 জানুৱাৰী 1950 অপচন বি হয়নে সবে জানো এতে ক্লিয়াৰ ভালকৈ বজাই দিয়াৰ বাবে আপোনাক ভাল লাগে ভালকে বজাই না বুজাই নহলে বজাই দিম আৰু ক্লাছতে ঠিক আছে হয়নে আমিতো বজাই বুলি ক'লে বেলেগ বুজুম POJAI লিখিছে ভালকে বজাই নহয় বুজাই ন ওকে which article of the Indian Constitution provides the right to education ওকে শিক্ষাৰ যি অধিকাৰ হেতু কোনটো সংবিধানৰ কোনটো অনুচ্ছেদত আছে ওকে কক ঠিক আছে সবে হাইছে ওকে Constitution Day celebrated from 2015 yes tenukai hobo besi din nai hoa okay okay education correct answer ki hobo right to education article 21 e monor rakhibo aru eta moi apnaloko trick shikai diu hoy na je ami jeneke ami ki koru bohit kiba likhi thakile hoy na major pora eta page jodi amak loga hoy ami singi diu বা মাজত যদি পেজ এটা খুমাব লগিয়া হয় আমি কি কৰো খুমাই দিও সংবিধানখনটো তেনেকুৱা নহয় হয়নে আঠা লগাইটো দিব নোৱাৰে গটিকে বা কি হয় আৰ্টিকেল বিলাক লিমিটেড থাকে ওকে তো আৰ্টিকেল যেটো বিশেষ বিষয়ৰ লগত জড়িত হয় সেই বিশেষ বিষয়টোৰ তাতে খুমাব লাগিব ওকে যেহেতু ৰাইট টু এডুকেশন তো ফান্ডামেন্টাল ৰাইট হৈ যায় গটিকে আৰ্টিকেল 12 মনত ৰাখিব আৰ্টিকেল অৰ্থাৎ অনুচ্ছেদ 12 পৰা 35 লৈকে কি আছে আমাৰ ফান্ডামেন্টাল ৰাইট মৌলিক অধিকাৰ আছে ওকে তো ইতিয়া এই রাইট টু এডুকেশন বহুত লেট কি আহিলে তো ইয়াকটো কবাত হুমাব লাগিব এতিয়া কোনোবাই ভাবিব পাৰে যে স্যার যেটো শেষ আৰ্টিকেল তাৰ পিছত হুমাই দিও কিন্তু হুমালে তাৰ হাদ্ৰেছটা না থাকিব গটিকে আমাৰ যেহেতু আৰ্টিকেল 21 ৰ লগত ইয়াৰ মিল আছে 21 এ হুমাই দিয়া হয় গটিকে জিবিলাক আৰ্টিকেলৰ পিছত আপোনালোকে এ দেখিব বি দেখিব ডাবল এ দেখিব তো সেইবিলাক মনত ৰাখিব থ্ৰো এমেন্ডমেন্ট হে অহা হয় অৰ্থাৎ থ্ৰো আমাৰ সংশোধনীৰ মাজেৰে অহা হয় ইনিশিয়ালি নাছিলে ঠিক আছে ঠিক একেদৰে ৰাইট টু এডুকেশন আমাৰ নাছিলে যেটো আমাৰ কেতিয়া আহে ক'ব পাৰিব কোনোবাই আৰ্টিকেল 21 এ কেতিয়া অনা হয় কেতিয়া আহে লেট মি চেক ওকে yes 6 to 14 কোনোৱে কৈছে স্যাৰ আপুনি বহুত হ্যান্ডসাম লাগি আছে মই ক্লাছ ললে মুখ হ্যান্ডসাম কব মেমে ক্লাছ ললে মেমক ধুনিয়া কব হয় না হৈছে কি আপোনালোকৰ থ্যাংক ইউ এনিৱে yes right to education আমাৰ 2002 চনৰ 86 এমেন্ডমেন্টৰ জৰিয়তে আহে ঠিক আছে 86 এমেন্ডমেন্ট যেটো 86 সংখ্যক এমেন্ডমেন্ট নাও বহুতে ভাবিব what is amendment এটো কি বস্তু প্ৰথম শুনি আছো এমেন্ডমেন্ট মানে হৈছে কি কিবা এটা বস্তু সংশোধনী কৰা যেনে আপোনালোকে কিবা এখন লিখি থাকিলে কিবা ভুল হলে কাটি পেলাই কি কৰে নতুনকে লিখে বা হোৱাইটনাৰ লগায় হয়নে তো সংবিধানত তো হোৱাইটনাৰ মাৰিব নোৱাৰে কোনেও তো সংবিধানত কি কৰিব সেই আইনখনক অকমান শুধৰণি কৰাই বা অকমান উন্নতি কৰে নতুনকে অনা হয় গতিকে 86 কিয় যে 86 নম্বৰ বাৰ কৰিছিলে হয়নে সংবিধানক যেতিয়া আমাৰ ৰেডি হৈছিল তাৰ পিছত লাহে লাহে গম পালে যে এটো অসুবিধা হৈ আছে বা এটো বস্তু ভুল হৈ আছে বা এটো এনেকুৱা কৰিব পাৰো তো তেতিয়া 1 নম্বৰ 2 নম্বৰ তেনেকে কৰোতে 2002 চনত 86 সংখ্যক এমেন্ডমেন্টৰ জৰিয়তে কি হৈছিল ৰাইট টু এডুকেশন টক এটা আমাৰ মৌলিক অধিকাৰ অৰ্থাৎ ফান্ডামেন্টাল ৰাইট হিচাপে তাক কৰা হয় ঠিক আছে পৰিগণিত কৰা হয়
ওকে 2002 আৰু ইয়াৰ কমপ্লিটলি যদি চাও 2003 ৰ পৰা বলবৎ হয় ওকে ঠিক আছে ক্লিয়াৰ ওকে Yes, মনত পেলাই দিও SCERT PET জি আমাৰ স্পেশাল স্টাডি মেটেৰিয়েল পেকেজ হেয়া স্টাডি ইনসাইট এপত লাইভ হৈ আছে এতিয়া য'ত আপোনালোকে জেনাৰেল ইংলিছ জেনাৰেল সায়েন্স ইভিএছ ম্যাথমেটিক্স জিকে সোশ্যাল সায়েন্স ৰিজনিং আসামিজ গুটেইখিনি পাব কমপ্লিট স্টাডি মেটেৰিয়েল ফৰ ইউৰ এক্সাম পাব ওকে Yes, ইয়াতে কোনোবাই কৈছে ভেৰি গুড ভাল কোৱেশ্চন কৰিছে 2009 টু নহয় নেকি চাওক এটো কথা মই যোৱাটো ক্লাছতো কৈছিলো কি কৈছিলো মই যে সংবিধানৰ 86 এমেন্ডমেন্ট যেটো এক্ট আহিছিলে হয়নে এমেন্ডমেন্ট এক্ট হেতু 2002 চনত কি কৰিছিলে যে আমাৰ যেটো শিক্ষাৰ অধিকাৰ হেয়া সংবিধানৰ অন্তৰ্ভুক্ত কৰিছিলে আৰু ফান্ডামেন্টাল ৰাইট হিচাপে তাক স্বীকৃতি দিছিলে বাট হেতু প্ৰকৃত অৰ্থত ইমপ্লিমেন্ট কৰিবৰ কাৰণে এটা এক্ট আনিছিলে 2009 চনত হেতু হৈছে RT Act 2009 ওকে হেতু মনত ৰাখিব যে এটুটো আমাৰ 2002 তে হৈছিলে বাট তাক ইমপ্লিমেন্ট 2009 চনত কৰিছিলে RT Act অধীনত সিম্পল কথা ঠিক আছে ওকে yes next question which amendment added the words socialist and secular to the preamble of the Indian Constitution okay now what is preamble মানে আমি যেনেকৈ আমাৰ কিতাপৰ এখন কি থাকে ইন্ট্ৰোডাকশন থাকে প্ৰথম পেজত পাতনি থাকে হয়নে তো preamble টো আমাৰ সংবিধান যিখন হয় okay কি ড্ৰ কৰিছো এটো মই ঠিক আছে আমাৰ সংবিধান যেটো হয় সংবিধানৰ ধৰক এখন সংবিধান খুলিলো খোলাৰ লগে লগে প্ৰথম পেজত আমাৰ কি থাকে এনেকে যেনেকে আমাৰ কিবা লিখা থাকে ন পাতনি থাকে ইন্ট্ৰোডাকশন থাকে তো আমাৰ সংবিধানৰটো ইন্ট্ৰোডাকশন এটা আছে ওকে আৰু এই সংবিধানৰ এই ইন্ট্ৰোডাকশনটোক সিম্পল ভাষাত কি বুলি কোৱা হয় প্ৰিএম্বল বুলি কোৱা হয় আৰু অসমীয়াত তাক কি বুলি কোৱা হয় প্ৰস্তাৱনা ঠিক আছে কি বুলি কোৱা প্ৰস্তাৱনা আৰু এই প্ৰস্তাৱনাত দুটা শব্দ নাছিলে কি নাছিলে সোশ্যালিস্ট অৰ্থাৎ সামাজিক এন্ড সেকুলাৰ অৰ্থাৎ ধৰ্মনিৰপেক্ষ ওকে কি শব্দ নাছিলে মনত ৰাখিব সোশ্যালিস্ট অৰ্থাৎ সামাজিক এন্ড সেকুলাৰ অৰ্থাৎ ধৰ্মনিৰপেক্ষ এই শব্দ দুটা কিমান নম্বৰ এমেন্ডমেন্টৰ জৰিয়তে অনা হৈছিলে ক্লিয়াৰ স্যাৰ কথা এটা কও আপুনি আৰু মেম এডুকেশন খুব কমপ্লিকেটেড কোৱেশ্চন তোমালোকে তো মোৰ জিকে সেশন লৈ আছা ওকে মিনি কনস্টিটিউশন আনসার কৰিছে হয়নে মোৰ এনেকুৱা লাগিছে মই সেশন লৈ আছো নে মোৰ সেশন লৈ আছা ওকে yes socialist secular আৰু এটা শব্দ অনা হৈছিল yes integrity very good কোনে কৈছে এটো simple but single ওহো simple but single বঢ়িয়া কারেক্ট socialist secular আৰু integrity yes অখণ্ডতা এই শব্দটো আহিছিল very good মনত পেলাই দিয়াৰ কাৰণে ঠিক আছে socialist secular and integrity আৰু হেতু আমাৰ কেতিয়া আহিছিল 42nd amendment act of 1990 কিমান 1970 কিমান হয় কিমান চনত আহিছিল 76 নে 78 yes 76 ইয়াৰ পিছত 44 আহিছিল 78 ত yes 42nd amendment act of 1976 মনত ৰাখিব ঠিক আছে বহুত ইম্পৰ্টেন্ট হয় কিছুমান এক্ট আছে বহুত ইম্পৰ্টেন্ট ইয়াক মিনি কনস্টিটিউশন বুলি কোৱা হয় মিনি কনস্টিটিউশন ক্ষুদ্ৰ সংবিধান বুলি কোৱা হয় ওকে মিনি কনস্টিটিউশন মনত ৰাখিব আৰু 44th amendment act ইম্পৰ্টেন্ট হয় মই আগলৈ আপোনালোকক পঢ়াম 44 to 1978 ত আহিছিল ঠিক আছে এটো ইম্পৰ্টেন্ট হয় 86 টো যেনেকৈ ইম্পৰ্টেন্ট হয় প্ৰিএম্বলত সোশ্যালিস্ট সেকুলাৰ এন্ড ইন্টিগ্ৰিটি মই ইয়াত ৰাখিছো বাৰু ঠিক আছে এই শব্দটো আহিছিল মিনি কনস্টিটিউশন অৰ্থাৎ 42nd amendmentৰ জৰিয়তে Who is the constitutional head of the Republic of India? অর্থাৎ ভারতবর্ষৰ সাংবিধানিক মুখ্য কোন হয় ওকে কক রিপাবলিক অফ ইন্ডিয়াৰ হেড কোন হয় কনস্টিটিউশনাল হেড সাংবিধানিক মুৰব্বী কোন হয় প্ৰাইম মিনিষ্টাৰ হয় চিফ জাস্টিস অফ ইন্ডিয়া প্ৰেসিডেন্ট অফ ইন্ডিয়া স্পিকাৰ অফ লোকসভা ওকে অপশন সি বহুতে কৈ আছে বাহ বঢ়িয়া দেখোন হয়নে এতিয়া ইয়াতে ইউটিউব সেশন চাই থাকিলে বহুত লৰা ছোৱালীয়ে আনসাৰ কৰিব আৰু বহুত লৰা ছোৱালীয়ে কমেন্ট নকৰে মই জানো এনেকুৱা এসপাইৰেন্ট আছে যোনে চুপচাপ ক্লাসটো চাই কি পঢ়িছে কি নাই পঢ়া ঠিক নাই কিন্তু বেলেগৰ কমেন্ট চাই পেলাই ভয় খাই থাকে ইমান পাৰিছে কোনোবাই ভয় না খায় বাৰু জানে কমেন্ট নকৰে বাট বহুখিনি এনেকুৱা আছে কমেন্ট চাই পেলাই ভয় খাই থাকে সো আই ৰিকুৱেষ্ট টু দোজ ষ্টুডেন্ট যে কমেন্টত কোনোবা আনসাৰ কৰি আছে আপুনি পাৰা নাই ভয় না খাব ঠিক আছে আপুনি পঢ়া হয়তো আজি স্টার্ট কৰিছে বা আজি আপুনি হয়তো 15 দিন আগত স্টার্ট কৰিছে বাট যদি ডেডিকেশন এন্ড হার্ড ওয়ার্ক থাকে আপোনাতকে 10 বছৰ আগত প্ৰিপাৰেচন কৰাটো আপুনি কটাব পাৰিব ঠিক আছে সো এইখিনি কথা মনত ৰাখিব সদায় নেভাৰ ইজ লেট যদি ভাবে কেতিয়াও পলম নহয় যদি
ভালকে স্টার্ট করে ঠিক আছে এনিওয়ে কনস্টিটিউশনাল হেড এইটো বস্তুত বহুতে আনসার কৰে অপশন বি হিচাপে কাৰণ ভাবে চিফ জাস্টিস অফ ইন্ডিয়া যিগৰাকী মুখ্য ন্যায়াধীশ হয় তেওঁটো কি হয় আইনৰ লগত জড়িত সংবিধানখনটো আইনে হয় বাট দ্য কাৰেক্ট আনসাৰ ইজ দ্য প্ৰেসিডেন্ট অফ ইন্ডিয়া ওকে যিগৰাকী ভাৰতৰ ৰাষ্ট্ৰপতি হয় তেখেতে কনস্টিটিউশনাল হেড হয় মনত ৰাখিব ওকে ক্লিয়াৰ চাওক যদি ভাবিছে যে পলিটি আৰু ডিটেইলছত পঢ়িম ইন্ডিয়ান পলিটি বাই যোগী স্যাৰ বুলি 12টা ক্লাছ আছে পলিটিৰ মহামাৰাথন বুলি ক'ব পাৰে সেই 12টা ক্লাছ সেই 12টা ক্লাছত পলিটিৰ এ টু জেড পলিটিৰ এ টু জেড পোষ্টমৰ্টেম কৰিছো যি কোৱেশ্চনে নাহক কিয় তাৰ পৰা আপোনালোকে কমন পাব এইবিলাক বস্তু খুব ডিটেইলছত পঢ়াইছো খুব পুৰণি ক্লাছ হয় আই থিংক 2-3 বছৰ আগৰে ক্লাছ হয় আপোনালোকে চাব পাৰে ওকে প্লেলিষ্ট আছে চাব পাৰে তাত গৈ এনিৱে কনস্টিটিউশনাল হেড কোন হয় দ্য প্ৰেসিডেন্ট অফ ইন্ডিয়া ঠিক আছে চাও এতিয়া যদি আমি চাও ইন ৰিয়েলিটি কনস্টিটিউশনাল হেড কোন হয় প্ৰাইম মিনিষ্টাৰে আমাৰ ডি ফ্যাক্টো ওকে ৰিয়েল এক্সিকিউটিভ প্ৰাইম মিনিষ্টাৰে আসলতে আমাৰ ৰিয়েল এক্সিকিউটিভ হয় নাও এক্সিকিউটিভ মানে কি হয় যোনে আমাৰ কাৰ্যবিলাক কাৰ্যবাহী কৰ্তৃপক্ষৰ মুখ্য হয় তেখেত আসলতে প্ৰধানমন্ত্ৰী হয় বাট একৰ্ডিং টু আমাৰ যদি সংবিধানখন চাও বা একৰ্ডিং টু আৱাৰ দ্য ফ্ৰেমটো যদি চাও যেনেকুৱাকে বনোৱা হৈছে আমাৰ সংবিধানখন বা আমাৰ দেশখনৰ যি আইন কানুন তো সেই হিচাপত প্ৰেসিডেন্টক আমি নমিনেল এক্সিকিউটিভ অথৰিটি অৰ্থাৎ আমি ডি জিউৰি হেড বুলি ক'ব পাৰো আমাৰ দেশখনৰ ঠিক আছে What is the lower house of the Indian Parliament called? Okay, lower house কি বুলি কোৱা হয় ঠিক আছে কক Yes, nominal executive president হয় Yes. Okay, option C কৈছে এটো কোৱেশ্চন আনসাৰ লোক সভা Yes, আমি সবে জানো চাও আমাৰ কি হয় যে আমাৰ ভাৰতবৰ্ষৰ সদন যেটো হয় ওকে আমাৰ যেটো সদন হয় সদনত প্ৰধানকে কি থাকে আপাৰ হাউস এন্ড লোৱাৰ হাউস থাকে আৰু প্ৰেসিডেন্ট ইজ এ পাৰ্ট অফ পাৰ্লিয়ামেন্ট মনত ৰাখিব সদন বা যি পাৰ্লিয়ামেন্ট হয় ওকে সো পাৰ্লিয়ামেন্ট বুলিলে কি বুজা কেতিয়াবা পৰীক্ষাত খুধিব পাৰে বা পাৰ্লিয়ামেন্টৰ অংগ কি হয় অপচনত কি থাকিব অপচনত প্ৰেসিডেন্ট থাকিব লোকসভা থাকিব ৰাজ্যসভা থাকিব আৰু অপচনত ডি নম্বৰ অপচনত থাকিব অল অফ দা এবভ বা হয়তো কেতিয়াবা কি থাকিব যে কোনটো নহয় বুলি খুধিব তাতে প্ৰেসিডেন্টও দিব বা কিবা বেলেগ প্ৰাইম মিনিষ্টাৰ খুমুৱাই দিব বা হয়তো মন্ত্ৰী খুমুৱাই দিব তো তেনেকৈ আপোনালোকক এলিমিনেট কৰিব দিব পাৰে পাৰ্লিয়ামেন্ট যেটো হয় অসমীয়াতে সদন বুলি কোৱা হয় হয়নে সদন সদন আসলতে তিনিটা বিশেষ অংগৰে জড়িত হয় এটাটো হৈছে প্ৰেসিডেন্ট ওকে প্ৰেসিডেন্ট আনটো হৈছে কি যে আমাৰ লোকসভা আৰু এটা হৈছে ৰাজ্যসভা ওকে এটা লোকসভা কি বুলি কোৱা হয় লোকসভা কোৱা হয় হাউস অফ দা পিপল ওকে হাউস অফ দা পিপল অৰ্থাৎ লোকৰ সভা ওকে আৰু ইয়াত কি ইলেকশন হয় ডাইৰেক্ট ইলেকশন হয় আমি যেনে ভোট দিব গৈছিলো 2014 2019 হয়নে 2000 তাৰ পিছত কেতিয়া গৈছিলো আই থিংক 9 পাছে 14 24 গৈছিলো হয়নে তো হাউস অফ দা পিপল হৈছে আমাৰ লোকসভা লোকসভা কি বুলি কোৱা হয় হাউস অফ দা পিপল আৰু ৰাজ্যসভা কি বুলি কোৱা হয় কাউন্সিল অফ ষ্টেটস মনত ৰাখিব কাউন্সিল অফ ষ্টেটস বুলি কোৱা হয় ঠিক আছে আৰু ইয়াত যিখিনি মেম্বাৰছ থাকে তেওঁলোকক এমপি বুলি কোৱা হয় মেম্বাৰ অফ পাৰ্লিয়ামেন্ট অৰ্থাৎ সাংসদ বুলি কোৱা হয় অসমীয়া ভাষাত ওকে সাংসদ বুলি কোৱা হয় আৰু প্ৰেসিডেন্ট ইজ এ পাৰ্ট অফ পাৰ্লিয়ামেন্ট মনত ৰাখিব নাও ইয়াত আমাক লোৱাৰ হাউসটো খুটা হৈছে যে আমাৰ লোৱাৰ হাউস কোনটো হয় লোকসভা হয় আৰু আপাৰ হাউস কোনটো হয় ৰাজ্যসভা হয় ঠিক আছে মনত ৰাখিব আমাৰ যেটো পাৰ্লিয়ামেন্ট সিস্টেম হয় তাত লোৱাৰ হাউস বুলি ক'লে আমি লোকসভাকে বুজি পাওঁ ওকে আৰু আপাৰ হাউস বুলি ক'লে ৰাজ্যসভা মনত ৰাখিব ঠিক আছে এটা লোৱাৰ হাউসত হেড কোন হয় লোৱাৰ হাউসত যেতিয়া আমাৰ এখন আমাৰ কেবিনেট হয় বা আমাৰ এসেম্বলি হয় তেতিয়া তাৰ হেড কোন থাকে আপোনালোকে কওক ওকে লোকসভাৰ হেড কোন হয় কোনে লোকসভাৰ অধ্যক্ষতা কৰে ওকে কোন হয় কওক Yes, as of now, I think Om Birla, right? Yes, answer কৰিছে ইয়াতে স্পিকাৰ অফ লোকসভা হয়নে মই খুধা নাই কোন হয় বাট স্পিকাৰ লোকসভাত স্পিকাৰ থাকে হয়নে যেনেকৈ আমাৰ অসমত কি আছে অসমত বিধান সভা আছে বিধান পৰিষদ নাই এটা সময়ত অসমত বিধান পৰিষদ আছিল আপাৰ হাউস আছিল বাট অসমত এতিয়া যদি চাও এক সদনযুক্ত অৰ্থাৎ অসমত কেৱল আমাৰ বিধান সভা আছে আৰু যেনেকৈ ৰিসেন্টলি আমি যদি চাও ৰঞ্জিত কুমাৰ দাস দেৱে স্পিকাৰ হিচাপে নিযুক্তি পাইছে ইয়াৰ আগত কোন আছিল বিশ্বজিৎ দৈমাৰী হয়নে তো ঠিক একেদৰে লোকসভাত আমাৰ স্পিকাৰ এগৰাকী থাকে বৰ্তমান ওম বিৰলা হয় ওকে নাও পৰীক্ষাত কোৱেশ্চন আহে স্পিকাৰ গৰাকীয়ে কেতিয়াবা ৰিজাইন দিয়ে ওকে ৰেজিগনেশ্যন দিয়ে
ৰেজিগনেশ্যন লেটাৰখন কাক দিয়ে মনত ৰাখিব ডেপুটি স্পিকাৰ অৰ্থাৎ যিগৰাকী উপাধ্যক্ষ হয় ওকে উপাধ্যক্ষ তো তেওঁক দিয়ে যেনেকৈ প্ৰেজিডেণ্টে অৰ্থাৎ ভাৰতৰ ৰাষ্ট্ৰপতিয়ে যদি কেতিয়াবা কি কৰে ৰেজিগনেশ্যন দিয়ে তেওঁ ৰেজিগনেশ্যন লেটাৰখন কাক দিব তেওঁ কেতিয়াও চিফ জাষ্টিছ বা প্ৰাইম মিনিষ্টাৰক নিদিয়ে মনত ৰাখিব যে আমাৰ প্ৰেজিডেণ্ট ভাৰতৰ ৰাষ্ট্ৰপতিয়ে যদি ৰেজিগনেশ্যন দিবলগীয়া হয় ৰেজিগনেশ্যন লেটাৰখন কাক দিব ভাইচ প্ৰেজিডেণ্টক দিব ঠিক আছে আৰু ভাইচ প্ৰেজিডেণ্টে যদি দিবলগীয়া হয় প্ৰেজিডেণ্টক ৰেজিগনেশ্যন লেটাৰখন দিব ইম্পৰ্টেণ্টলি যেতিয়া মই আপোনালোকক কি কৈ আছিলোঁ স্পীকাৰৰ কথা কৈ আছিলোঁ যি লোকসভাত স্পীকাৰ থাকে স্পীকাৰৰ একেদৰে তেওঁ যেতিয়া ৰেজিগনেশ্যন দিবলগীয়া হয় তেওঁ কাক দিব ডেপুটি স্পীকাৰক দিব অৰ্থাৎ যিগৰাকী আমাৰ উপাধ্যক্ষ হয় ওকে ডেপুটি স্পীকাৰক দিব ঠিক একেদৰে ৰাজ্যসভাত কি থাকে ৰাজ্যসভাত এগৰাকী হেড থাকে হয়নে তেওঁ কোন হয় ৰাজ্যসভাৰ হেড কোন হয় কক যোনে যোনে য়েছ ভাইচ প্ৰেজিডেণ্ট য়েছ ৰাজ্যসভাত ভাইচ প্ৰেজিডেণ্ট ঠিক আছে যিগৰাকী আমাৰ ভাইচ প্ৰেজিডেণ্ট থাকে বাই ডিফল্ট তেওঁ কি হয় চেয়াৰমেন হয় আমাৰ ৰাজ্যসভাত তো ৰাজ্যসভাত স্পীকাৰ বুলি কোৱা নহয় ওকে ৰাজ্যসভাত কি বুলি কোৱা হয় আমাৰ চেয়াৰমেন বুলি কোৱা হয় আৰু তেওঁক বেচিকেলি এক্স অফিচিঅ চেয়াৰমেন বুলি কোৱা হয় মনত ৰাখিব এক্স অফিচিঅ চেয়াৰমেন বুলি কোৱা হয় কিয় কাৰণ তেখেত বাহিৰৰ পৰা আহে হয়নে এক্স অফিচিঅ চেয়াৰমেন তো এতিয়া যদি কেতিয়াবা জইন চিটিং হয় এইবিলাক কথা মই ইতিমধ্যে আপোনালোকক মোৰ পলিটি ক্লাছত যথেষ্ট ডিটেইলছত কৈছোঁ জইন চিটিং মানে কি যে ৰাজ্যসভা আৰু লোকসভা একেলগে সদনত বহিব আৰু এইটো কোনে জইন চিটি কোনে মাতিব পাৰে জইন চিটি ডিক্লেয়াৰ কৰিব পাৰে দ্য প্ৰেজিডেণ্ট অফ ইণ্ডিয়া প্ৰেজিডেণ্টে যদি কিবা আপাতকালীন কিবা যদি এমাৰ্জেঞ্চি ইম্পৰ্টেণ্ট মেটাৰ থাকে তেতিয়াহ'লে জইন চিটিক ডিক্লেয়াৰ কৰিব পাৰে আৰু জইন চিটিং হ'লে ৰাজ্যসভা আৰু লোকসভা একেলগে বহিব আৰু তেতিয়া কোনে এই মিটিংখনত ৰিপ্ৰেজেণ্টেটিভ হিচাপে কাম কৰিব হু উইল ৰিপ্ৰেজেণ্ট এজ দ্য হেড অফ দিছ জইণ্ট এছেম্বলি কক জইণ্ট এছেম্বলি হ'লে কেতিয়া হ'ব য়েছ আৰ্টিকল 108 কোনে হ'ব য়েছ স্পীকাৰ অফ লোকসভা মনত ৰাখিব জইণ্ট চিটিং যেতিয়া হ'ব মই ইতিমধ্যে কৈছোঁ আপোনালোকক যে স্পীকাৰ জইণ্ট চিটিং অৰ্থাৎ ৰাজ্যসভা আৰু লোকসভা যদি একেলগে বহে আৰু যিটো আমাৰ কোনে মাতিব পাৰে জইণ্ট চিটিং কৰিব পাৰে বা মাতিব পাৰে আমাৰ প্ৰেজিডেণ্টে বাট জইণ্ট চিটিঙত কোনে মুখ্য হিচাপে থাকে কাৰণ ৰাজ্যসভাৰ হেড হৈছে ভাইচ প্ৰেজিডেণ্ট বা চেয়াৰমেন আনহাতে লোকসভাৰ হেড হৈছে কোন স্পীকাৰ কিন্তু জইণ্ট চিটিং যেতিয়া হয় তেতিয়া স্পীকাৰে আমাৰ চলায় ওকে স্পীকাৰে সেই বিশেষ এছেম্বলিখন বা মিটিংখন চলায় ঠিক আছে কেতিয়াবা পৰীক্ষাত কুৱেশ্যন আহে যে আমাৰ দুটা ছেশ্যনৰ মাজত যি আমাৰ এছেম্বলি ছেশ্যন হয় যি আমাৰ আচলতে সদনত ছেশ্যন হয় তাৰ মাজত মিনিমাম গেপ মেক্সিমাম গেপ কিমান হ'ব পাৰে মিনিমাম নহয় সেইটো মনত ৰাখিব 6 মাহ ওকে 6 মাহ হ'ব পাৰে আমাৰ এছেম্বলি ছেশ্যনৰ মাজৰ যিটো ব্যৱধান অৰ্থাৎ বছৰত দুটা এছেম্বলি হ'বই লাগিব ওকে সবে জানা ৰিভিজন কৰাই দি আছোঁ আই থিংক সবে জানা এইবিলাক ওকে ৰিভিজন কৰাই দিছোঁ ক্লিয়াৰ যে আমাৰ কাউন্সিল অফ ষ্টেটছ মানে হৈছে ৰাজ্যসভা যাক আপাৰ হাউচ বুলি কোৱা হয় এণ্ড হাউচ অফ দ্য পিপল মানে হৈছে লোকসভা যাক লোৱাৰ হাউচ বুলি কোৱা হয় এটা কোনোবাই ক'ব ছাৰ অসমত লোৱাৰ হাউচ আছেনে অসমত বৰ্তমান যিটো হাউচ আছে সেইটো লোৱাৰ হাউচে হয় অসমত বিধান পৰিষদ এটা সময়ত আছিল কিন্তু তাত পিছত অঁতৰাই দিয়া হয় ওকে নাও এই যিখিনি কথা ক'লোঁ আপোনালোকক মনত ৰাখিব যেনেকৈ মই অকণমান আগতে ক'লোঁ এক্ট হয়নে যেনেকৈ আমাৰ কিছুদিন আগত এক্ট আহি গৈছে যেনে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট সেইখন এখন ৰাষ্ট্ৰীয় আইন হয় হয়নে যেনেকৈ অসমত UCC আহিছে ইউনিফৰ্ম চিভিল কোড সেইখন এখন ৰাজ্যিক আইন হৈ আছে হয়নে যিখন আই থিংক গুজৰাটতো আছে UCC এনিৱে যে এক্ট এখন কেনেকৈ আহে এখন আইন কেনেকৈ আহে ঠিক আছে মনত ৰাখিব আইন এখন আহিবলৈ প্ৰথমতে সেয়া লোকসভাত কি হ'ব সেই আইনখন বিল হিচাপে তাত কি হ'ব প্ৰস্তাৱ দিব ওকে আৰু সেইখনৰ কি হ'ব সংখ্যাগৰিষ্ঠতা যদি হয় ওকে তাত যদি বিলখন যদি বেছি মানুহে সাইন কৰে বা সাপোৰ্ট কৰে সেই বিলখন পাছ হৈ ক'ত যাব এগেইন ৰাজ্যসভাত যাব ৰাজ্যসভাটো যদি পাছ হৈ যায় দেন কাৰ হাতত যাব দ্য প্ৰেজিডেণ্ট অফ ইণ্ডিয়া আৰু প্ৰেজিডেণ্টে নৰ্মেলি সেই কি কৰে নৰ্মেলি সেই বিলখনক যদি তেওঁ যদি এছেন দিয়ে ওকে তেওঁ যদি সাইন কৰে সিগনেটৰি যদি কৰে তেওঁ তেতিয়াহ'লে সেই বিলখন কি হ'ব এখন আইনলৈকে ৰূপান্তৰিত হয় এক্টলৈকে ৰূপান্তৰিত হয় সিম্পল প্ৰচেছ ওকে ইয়াৰ ভিতৰতো বহুত কথা আছে yes 2/3 majority yes 2/3 majority pass hoy right okay ঠিক আছে next question yes who is considered as the custodian or guardian of the Indian constitution যে ভাৰতীয় সংবিধানৰ গাৰ্জেন বা কাস্টোডিয়ান অৰ্থাৎ অভিভাৱক বা ৰক্ষক হিচাপে কাক গণ্য কৰা হয় ওকে এগেইন কক এডুকেশ্যন আনসাৰ কৰক
স্যার আপনার বুকখন লৈছো বহুত ভাল থ্যাংক ইউ এডুকেশন আনসার কি অপশন সি কৈ আছে বহুতে লেট মি চেক অপশন সি কি আছে অপশন সি দ্য সুপ্রিম কোর্ট অফ ইন্ডিয়া ভেরি গুড অপশন সি কারেক্ট হয় অপশন সি কোৱা হৈছে দ্য সুপ্রিম কোর্ট অফ ইন্ডিয়া সুপ্রিম কোর্ট ইজ দ্য গার্জিয়ান ওকে হেড অফ রিপাব্লিক অফ ইন্ডিয়া যদি কোৱা হয় তেতিয়া হলে কোন হয় দ্য প্রেসিডেন্ট আৰু গার্জিয়ান বা ৰক্ষক যদি কোৱা হয় আমাৰ ভাৰতীয় সংবিধানৰ হেয়া হৈছে কনস্টিটিউশন কাৰণ কি আমাৰ যদি কনস্টিটিউশনাল ল বা কনস্টিটিউশনাল যিখিনি ৰেগুলেশনস হেয়া যদি ব্ৰেকডাউন হয় তেতিয়া হলে আমি কাৰ ওচৰত যাম হয়নে আমি সংবিধানৰ জৰিয়তে আমি কাৰ ওচৰত যাম আমাৰ উচ্চতম ন্যায়ালয়ৰ ওচৰত যাম হয়নে সুপ্রিম কোর্ট অফ ইন্ডিয়া ওকে ওকে আপোনালোকে মোক কমেন্টত জনাওকচোন দ্য হাৰ্ট এণ্ড সোল অফ ইণ্ডিয়ান কনস্টিটিউশন কোনটো আৰ্টিকেলক কোৱা হয় হাৰ্ট এণ্ড সোল হৃদয় আৰু আত্মা ওকে হাৰ্ট এণ্ড সোল অফ ইণ্ডিয়ান কনস্টিটিউশন ভাৰতীয় সংবিধানৰ হৃদয় আৰু আত্মা হাৰ্ট এণ্ড সোল হয়নে HEART এণ্ড সোল yes article 32 right to constitutional remedies মনত ৰাখিব অনুচ্ছেদ 32ক হাৰ্ট এণ্ড সোল বুলি কোৱা হয় পৰীক্ষাত আহিয়ে থাকিব ভৱিষ্যতেও আহি থাকিব ওকে yes okay right to constitutional remedy heart and soul of Indian constitution বুলি কোনে কৈছিলে BR আম্বেদকাৰে কৈছিলে okay আপোনালোকে আৰু এটা কোৱেশ্চন আনসাৰ কৰক যে জি এমেন্ডমেন্ট কৰো আমি মানে এমেন্ডমেন্ট প্ৰসিডিউৰটো সংবিধানৰ কিমান নম্বৰ আৰ্টিকেলত আছে মনত ৰাখিব আৰ্টিকেল 368 okay 368 যেটো আমাৰ আৰ্টিকেল 368 ইয়াৰ জৰিয়তে সংবিধান এমেন্ডমেন্ট কৰিব পাৰো সংবিধানখন যে এমেন্ডমেন্ট কৰা সিস্টেমটো আনিছে তাৰ জৰিয়তে okay বাট তাতো কিছুমান ৰেগুলেশনস আছে যে সংবিধানখন কমপ্লিটলি এনেকুৱা নহয় যে যি সংবিধান আছিল হেয়া নাই ৰিপ্লেস কৰি দিছো আমি কিছুমান পাৰ্টে এমেন্ড কৰিব পাৰো ওকে কোৰ পাৰ্ট যেটো হয় যেটো মূল আইডিওলজি বা কোৰ পাৰ্ট হয় তাক আমি সহজতে এমেন্ড কৰিব নোৱাৰো যেটো জুনে যেতিয়া বনাই গৈছিল তেতিয়া এটো বনাই গৈছে ওকে আৰু এটা কোৱেশ্চন পৰীক্ষাত আহে মানি বিল কোনটো আৰ্টিকেলৰ লগত জড়িত কমেন্টত জনাওক মানি বিল ওকে yes next question মানি বিল কৈছে কোনোবাই yes very good কোনে কৈছে শিশু ইমান টান নাম বিলাক কামুৰা শিশু নে কামুৰা আৰ্টিকেল 210 yes বহুতে 110 বহুতে কৈছে মানি বিল আৰ্টিকেল 110 ৰ লগত জড়িত আৰ্টিকেল 110 মনত ৰাখিব ওকে এনিৱে এটো কোৱেশ্চন আনসাৰ আমি চাব ট্ৰাই কৰো which constitutional amendment introduced the 11th fundamental duty making it the obligation of parents or guardian to provide education to their children aged 6 to 14 okay এতিয়া চাও আমাৰ সংবিধানখন আমি যেতিয়া সোশ্যাল সায়েন্স পঢ়িছিলো ক্লাস 7 8 9 10 সংবিধান হক কিবা একো বুজি পোৱা নাছিল মই গ্যাৰান্টি দিব পাৰো 90% ষ্টুডেন্ট ইনফ্যাক্ট মই সোশ্যাল সায়েন্সৰ এইবিলাক বস্তু কেতিয়া মজা পোৱা হলো যেতিয়া নিজে পঢ়িলো ওকে আফটাৰ ইঞ্জিনিয়াৰিং মই পঢ়িছো নিজে ওকে কিছুমান বস্তু ওপৰৰ পৰা গুছি যায় আৰু এটা স্বাভাৱিক হয় আৰু আপোনালোকৰো যাব পাৰে বাট মই ভাবো যে এতিয়া সময় হৈছে সোশ্যাল সায়েন্সৰ মজা লবা যদি ভাবিছে কম্পিটিটিভ এক্সাম ক্লিয়াৰ কৰিম ইউ হ্যাভ টু হ্যাভ good interest on social science যদি social science ভাল আপোনালোকৰ মাদকতা বিচাৰি পায় দেন পঢ়া ভাল লাগা হ'ব ওকে 86 বুলি কৈছে 2002 yes হয় নে 86 হয় নেকি yes 11 fundamental duty making yes okay মানে আমাৰ ফান্ডামেন্টাল ডিউটি হিচাপে 11 সংখ্যক ফান্ডামেন্টাল ডিউটি হিচাপে পেৰেন্টস বা গাৰ্জিয়ানৰ ডিউটি হয় অব্লিগেশনস হয় অৰ্থাৎ বাধ্যবাধকতা হয় তেওঁলোকৰ শিশুক 6 পৰা 14 বছৰ বয়সৰ শিশুক শিক্ষা provide কৰাৰ ক্ষেত্ৰত আৰু হেয়া 86 amendment 2002 জৰিয়তে অনা হয় ওকে ঠিক আছে okay the 86 constitutional amendment act of 2002 added the 11 fundamental duty under article 51A(k) making it the duty of every parent or guardian to provide educational opportunities to their child between the age of 6 to 14 মই বাৰে বাৰে কৈছো 6 পৰা 14 বছৰ বয়সৰ সকলো শিশুকে okay now yes এটা বস্তু মনত পৰিছে মোৰ let me tell you okay fundamental right ইয়াক কোৱা হয় অসমীয়াত কি মই লিখি না থাকো মৌলিক অধিকাৰ fundamental duty ইয়াক কি কোৱা হয় মৌলিক কৰ্তব্য আৰু DPSP directive principles of state policy okay এই তিনিটা বস্তুৰ বেসিক ডিফাৰেন্সটো মই এবাৰ কৈ দিম fundamental right হৈছে কি মৌলিক অধিকাৰ অৰ্থাৎ কি আপোনাৰ মোৰ সাধাৰণ নাগৰিকে হওক তেওঁ আম্বানিয়ে হওক জুনে নহওক কিয় তেওঁৰ ক্ষেত্ৰত কি হ'ব মৌলিক অধিকাৰ তেওঁ থাকিব কেনে মৌলিক অধিকাৰ যে জীয়াই থকাৰ অধিকাৰ মই নিজে যি ধৰ্ম গ্ৰহণ কৰো হেয়া অধিকাৰ হয়নে যে মোক কোনেও
হিংসা কৰিব নোৱাৰিব সাপ্ৰেছ কৰিব নোৱাৰিব শোষণ কৰিব নোৱাৰিব তো এনেকৈ আৰ্টিকল 12 ৰ পৰা 35 লৈকে যিখিনি আৰ্টিকলছ আছে তাৰ ভিতৰত ফাণ্ডামেণ্টেল ৰাইটছ অৰ্থাৎ মৌলিক অধিকাৰ কোনো ব্যক্তি বা কোনো ব্যক্তি বিশেষ বা কোনো গ্ৰুপছ অফ পিপলৰ যি মৌলিক অধিকাৰ তাৰ বিষয়ে লিখা আছে আৰু এয়া হয় জাষ্টিচিয়েবল অৰ্থাৎ কি যদি ফাণ্ডামেণ্টেল ৰাইট ভায়োলেট হয় ওকে অৰ্থাৎ আপোনাক কোনোবাই যদি আপোনাৰ ধৰ্মৰ ভিত্তিত আপোনাৰ বৰণৰ ভিত্তিত আপোনাৰ কমিউনিটি বা গোষ্ঠীৰ ভিত্তিত যদি হত্যা কৰিব খোজে বা আপোনাক যদি তেওঁলোকে হেয়া কৰে শোষণ কৰিব খোজে তেতিয়াহ'লে হেয়া আমি সুপ্ৰিম কোৰ্টলৈকে যাব পাৰিম আৰ্টিকল 32 হয়নে এটা হৈছে আৰু এটা হৈছে আৰ্টিকল কিমান কক যেটো আমাৰ বেসিক্যালি ৰিটৰ ক্ষেত্ৰত জড়িত হয় Yes, comment বহুত আহিছে 12 to 35 fundamental right DPSP 36 to 51 very good and fundamental duties 51A very good yes simple but single এ কৈছে article 226 article 32 আৰু 226 32 ৰ জৰিয়তে আমি সুপ্ৰিম কোৰ্ট যাব পাৰো আৰু 226 ৰ জৰিয়তে আমি হাই কোৰ্টত যাব পাৰো যদি আমাৰ ফাণ্ডামেণ্টেল ৰাইট ভায়োলেট হয় বা যি আমাৰ পাঁচটা ৰিট আছে সেই ৰিট যদি কেতিয়াবা কি হয় ভায়োলেট হয় ওকে ৰিটৰ জৰিয়তে কোনো এজন ব্যক্তিক সুপ্ৰিম কোৰ্ট বা হাই কোৰ্টলৈকে নিব পৰা যায় ব্যক্তি বা কোনো গ্ৰুপ অফ পিপল বা এটা ইনষ্টিটিউচন বা এন্টিটি ফাণ্ডামেণ্টেল ডিউটি কি হয় আমাৰ যিসমূহ আমি আমাৰ জনসাধাৰণ আছে তো আমাৰ কিছুমান দায়িত্ব আছে ওকে যেনেকৈ আমাৰ ৰাষ্ট্ৰীয় পতাকাখনক আমি সন্মান কৰিব লাগে যেনেকৈ আমাৰ ৰাষ্ট্ৰীয় গানটো শুনিলে আমি থিয় দিব লাগে হয়নে তো এনেকুৱা যি সন্মান আমি কৰিব লাগে বা যিবিলাক আমাৰ কি হয় কিছুমান গাইডলাইনছ আছে সেইবিলাক হৈছে ফাণ্ডামেণ্টেল ডিউটি মৌলিক কৰ্তব্য ডিপিএসপি হৈছে আমাৰ ৰাজ্যৰ হেয়া হয় দায়িত্ব হয় অৰ্থাৎ কি ডিৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি অৰ্থাৎ আমাৰ ৰাজ্যখনেও কিছু ক্ষেত্ৰত কি কৰিব লাগে নিজৰ মৰ্যাদা মেইনটেইন কৰিব লাগে ওকে ইংলিছৰ ক্লাছ কৰিব লাগে কৰিব নে কৰিম ইংলিছৰ ক্লাছো আহিব সংগীতা মেমে ক্লাছ আনিব অতি সোনকালে ওকে সো ডিপিএসপি আৰু ফাণ্ডামেণ্টেল ডিউটি আৰু সিমিলাৰ বাট ডিপিএসপি কাৰ লগত জড়িত জনসাধাৰণৰ লগত এণ্ড ফাণ্ডামেণ্টেল ডিউটি কাৰ লগত জড়িত সাধাৰণ নাগৰিকৰ লগত এণ্ড ডিপিএসপি আমাৰ জড়িত আমাৰ দেশ বা আমাৰ ষ্টেটৰ লগত ওকে এণ্ড দিছ আৰ নট ডাইৰেক্টলি অব্লিগেশ্যনছ বিকজ দিছ আৰ নট জাষ্টিচায়েবল অৰ্থাৎ কি ই ন্যায়গত নহয় অৰ্থাৎ কি আপুনি যদি ফাণ্ডামেণ্টেল ডিউটিত যিখিনি লিখা আছে সেইখিনি যদি আপুনি কেতিয়াবা নকৰে আপোনাক তাৰ কাৰণে আপোনাক জেলত দিব নোৱাৰে বাট আপুনি ফাণ্ডামেণ্টেল ৰাইট ভায়োলেট কৰিলে আপোনাক জেলত দিব পাৰিব আপোনাৰ ওপৰত আইনী ব্যৱস্থা গ্ৰহণ কৰিব পাৰিব ঠিক একেদৰে ডিপিএসপিৰ ক্ষেত্ৰতে ওকে ক্লিয়াৰ আই থিংক আই এম ক্লিয়াৰ টু ইউ yes next question কি আছে which article of the Indian constitution abolishes the practice of untouchability এইটো question বহুত আহিছে ৰেলৱে এছএছসিত খুব আহি থাকে এইটো question দেই ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত অস্পৃশ্যতা প্ৰথা বিলুপ্ত কৰিছে ওকে অস্পৃশ্যতা মানে কি আমি যে কওঁ ন চুৱাচুটি যিটো আমাৰ ভাৱ থাকে যে নিম্ন শ্ৰেণীৰ হয়নে আমাৰ এতিয়াও ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত ইনফেক্ট অসমতো কিছু লোক আছে যে খৰণ নহলে নাখাও হয়নে কিবা এনেকুৱা যে বেলেগ নিম্ন জাতিৰ হয় কোনোবাই ডুম হয় কোনোবাই নাপিত হয় কোনোবাই আমুক হয় এনেকুৱাকে কেটেগৰাইজ কৰে মানুহক কোনোবা এখন চেয়াৰত বহিছে নিম্ন শ্ৰেণীৰ মানুহ তেওঁক গালি পাৰি নমাই দিব মাটিত বহিবলৈ দিব বা চেয়াৰখন ধুব এনেকুৱা আমি দেখিছোঁ ইনফেক্ট বিআৰ আম্বেদকাৰৰ লগত তেনেকুৱা হৈছিল ওকে তো এই যিবিলাক আনটাচেবিলিটি যে অস্পৃশ্যতাৰ প্ৰথা এয়া বিলুপ্ত আমাৰ সংবিধানৰ কোনটো আৰ্টিকলত উল্লেখ আছে আৰ্টিকল 17 ভেৰি গুড বহুতে কৈ আছে Article 17 is very important মনত ৰাখিব okay Article 17 is one of the most vital civil rights provisions and it completely abolishes untouchability and forbids its practice in any form to ensure human dignity right okay Article 14 right to equal opportunity before law equality before law yes আপোনালোকে মোক কওকচোন right to equal opportunity for job হেতু কোনটো আৰ্টিকলৰ অধীনত হয় Okay. Next question. Which schedule of the Indian Constitution lists the officially recognized regional languages of India? Okay. কোনটো schedule? সংবিধানৰ কোনটো schedule আসলতে আমাৰ যি অফিচিয়ালি অৰ্থাৎ যি আমাৰ ভাৰতবৰ্ষৰ কিমানটা ভাষা 22টা অফিচিয়ালি এতিয়ালৈকে যদি 22টা ভাষাক ৰিকগনাইজ কৰিছে তো সেইটো সংবিধানৰ কোনটো schedule হয় কোনটো আমাৰ অনুসূচিত উল্লেখ আছে ওকে কোনটো অনুসূচিত সৰকাৰীভাৱে স্বীকৃতি আঞ্চলিক ভাষাসমূহৰ তালিকা অন্তৰ্ভুক্ত কৰা হয় হ্যাঁ কোনটো শিডিউল মই জানো আপোনালোক সবে আনসাৰ কৰিব কিমান 16
16 নহয় 8 শিডিউল ওকে মোৰ 8 শিডিউল 6 শিডিউলো নহয় দে মনত ৰাখিব 8 শিডিউল 8 নং অনুসূচীৰ জৰিয়তে 22টা ভাষা আছে যেনেকৈ অসমৰ দুটা ভাষা আছে অসমৰ বেসিক্যালি অসমীয়া আৰু বড়ো ভাষা ওকে ঠিক আছে বেংগলী ভাষাটোও আছে ঠিক আছে 8 শিডিউলত আছে 22টা অফিশিয়াল ভাষা ইনিশিয়ালি তাক 14টা ভাষা আছিল বাট নাও আমি যদি চাও 22টা ভাষা আছে ওকে ক্লিয়ার The voting age in India was reduced from 21 years to 18 years by which constitutional amendment? যে আমি যে ভোট দিও এতিয়া 18 বছৰ বয়স হলে ভোট দিও হয় না 18 বছৰ হলে আমি ভোট দিও বাট এটো কি আছিল প্ৰথমতে 21 বছৰ আছিল তো 21 পৰা 18 বছৰ কিমান এমেন্ডমেন্টৰ জৰিয়তে কৰিছিল আৰু কিমান চনত কৰিছিল কক কোনটো এমেন্ডমেন্টৰ জৰিয়তে 61 amendment simple but single don't worry হয় না সিম্পল বাট সিঙ্গেলক দেখি পেলাই এটা কথা মনত পৰিছে যেতিয়া আমি পঢ়ি আছিল 2009 10 11 কলেজত যেতিয়া আমি পঢ়ি আছো ধৰক তেতিয়া এটা ট্ৰেইন আহিছিল ট্ৰেইনটো কি আছিল জুনে লাইফত সিঙ্গেল তেও নিজকে খুব দুখিৰাম বুলি ভাবি থাকে গতিকে এই দুখিৰাম প্ৰথাটো এতিয়া নাই ঠিক আছে if you are single then you should have that courage to be bold okay এই সিঙ্গেল মিঙ্গেল ইবিলাক কোনো কথা নহয় দে নামটো ৰাখিছা বাৰু ঠিক আছে বাট সিঙ্গেল বাট কি কৈছে নামটো কি আছিল সিম্পল বাট সিঙ্গেল ইয়েস ইউ আর সিম্পল ভেরি গুড আনসারও ধুনিয়াকে কৰি আছে বাট সিঙ্গেল বুলি কৈ পেলাই দুখ কৰি থাকিব নালাগে ওকে এইটো কোৱেশ্চনৰ কাৰেক্ট আনসাৰ কি হ'ব কি আছে কোৱেশ্চনটো ইয়েস হয় না 21 বছৰৰ পৰা 18 বছৰ বয়সলৈকে কি হৈছে আমাৰ কমাই দিয়া হৈছিল ভোটিং এজ হেতু আমাৰ 61st amendment act of কিমান 1988 আৰু যেটো কাৰ্যকৰী হৈছে 1989 ত বাট আনসাৰ এটো কৰিলে হ'ব ওকে 61st amendment act of 1988 ঠিক আছে I took it easy don't worry but just I suggest you okay next question okay এখানে লিখা হৈছে next question which article of the Indian constitution grants minorities the right to establish and administer educational institutions okay যে সংবিধানৰ কোনটো অনুচ্ছেদে আচলতে ভাৰতীয় সংবিধানৰ জৰিয়তে গ্ৰেন কৰে যে আমাৰ যিসকল মাইনৰিটিজ আছে তেওঁলোকে এস্টাবলিশ অৰ্থাৎ তেওঁলোকে স্থাপন কৰিব পাৰিব এডমিনিষ্ট্ৰেটৰ্ছ অৰ্থাৎ তেওঁলোকে তাক কি কৰিব পাৰিব চলাব পাৰিব তাক আসলতে পৰিচালনা কৰিব পাৰিব শিক্ষানুষ্ঠান নিজৰ মতে হে আমাৰ সংবিধানৰ কোনটো আৰ্টিকলত আছে ওকে সংবিধানৰ কোনটো আৰ্টিকলত আছে আৰু যেটো বিষয় খুব বেছি কন্ট্ৰোভাৰ্সিয়াল হয় ওকে এই বস্তুটো আসলতে কন্ট্ৰাডিক্টৰি কৰে ইউসিসি বা বিভিন্ন বস্তুক আৰ্টিকল 30 বুলি বহুতে কৈ আছে ইয়েস আৰ্টিকল 30 আছে কাৰেক্ট অপশন সি ইজ দা কাৰেক্ট আনসাৰ আৰ্টিকল 30 ওকে according to article 30 যিখিনি আমাৰ মাইনৰিটিজ হয় বাট আমাৰ বেছিভাগ মানুহ হয় মাইনৰিটিজ বুলি ক'লে কেৱল মুসলিম বুলি ভাবে ওকে মাইনৰিটিজ মানে কি হয় যে যদি আমি বাংলাদেশত যাও হিন্দু মাইনৰিটিজ ওকে যদি আমি পাকিস্তানত যাও হিন্দু মাইনৰিটিজ ওকে যেনেকৈ মাইনৰিটিজ বুলি ক'লে যিখিনি আমাৰ শিখ ধৰ্মাৱলম্বী লোক আছে তেওঁলোকেও মাইনৰিটিজ হয় জিউছ যিখিনি আছে হয় না যিখিনি আমাৰ জিউছ আছে বা অন্য ধৰ্মৰ লোক আছে তেওঁলোকো মাইনৰিটিজ ওকে সো বহুতে মাইনৰিটিজ মানে মুসলিম বাট মাইনৰিটিজ মানে কেৱল মুসলিম নহয় ইয়েস মুসলিম সকলো মাইনৰিটিজ হয় বাট মাইনৰিটিজ মানে মুসলিম নহয় ওকে তো এইটো জাস্ট এটা মই ক্লিয়াৰ কৰাই দিব বিচাৰিছিলো ওকে অপাৰেশন ব্ল্যাকবোৰ্ড এইটো কোৱেশ্চন ইম্পৰ্টেন্ট হয় অপাৰেশন ব্ল্যাকবোৰ্ড was launched to improve the infrastructural and educational standards of which level of education okay অপাৰেশন ব্ল্যাকবোৰ্ড কক প্ৰথম কথা কিতিয়া আহিছিল হেটো ক'ব আপোনালোকে অপাৰেশন ব্ল্যাকবোৰ্ড কিতিয়া আহিছিল আৰু অপাৰেশন ব্ল্যাকবোৰ্ডৰ অধীনত কি কৰা হৈছিল তাকে সোধা হৈছে যে আমাৰ প্ৰাইমাৰী এডুকেশ্যন অৰ্থাৎ প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত সেকেন্ডাৰী এডুকেশ্যন মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত উচ্চতৰ মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত নে কাৰিকৰী শিক্ষা অৰ্থাৎ টেকনিক্যাল এডুকেশ্যনৰ ক্ষেত্ৰত অপাৰেশন ব্ল্যাকবোৰ্ডটো কোনটোৰ লগত জড়িত আছিল অপশন এ বুলি কৈছে প্ৰাইমাৰী এডুকেশ্যন কাৰেক্ট ওকে প্ৰাইমাৰী এডুকেশ্যনৰ লগত জড়িত মনত ৰাখিব যে আমাৰ যিসকল যিবোৰ প্ৰাথমিক বিদ্যালয় আছিল সেই প্ৰাথমিক বিদ্যালয়সমূহৰ ইনফ্ৰাষ্ট্ৰাকচাৰেল এজ ৱেল এজ একাডেমিক ডেভেলপমেন্টৰ লগত জড়িত আছিল এই বিশেষ আমাৰ যেটো অপাৰেশন ঠিক আছে আৰু এটো মনত ৰাখিব অপাৰেশন ব্ল্যাকবোৰ্ড 1987 ত লঞ্চ কৰা হৈছিল কাৰণ 1986 ত কি আহিছিল মই ইতিমধ্যে ক্লাছটোৰ আৰম্ভণিতে কৈছো
হয়নে ন্যাশনাল এডুকেশ্যন পলিচি আহিছিলে ন্যাশনাল পলিচি অন এডুকেশ্যন NP 1986 যাক আমি 2020ৰ ন্যাশনাল এডুকেশ্যন পলিচি ৰিপ্লেস কৰিছো হয়নে তো 1987ত যে অপাৰেশন ব্ল্যাকবোৰ্ড আছিলে তাৰ মেইন অবজেক্টিভ কি আছিলে যে মিনিমাম এসেনশিয়াল ফিজিক্যাল ফেসিলিটিজ অৰ্থাৎ কি যে শৌচালয় হয়নে ওয়াশৰুম যেটো আমি ওয়াশৰুম বুলি কওঁ আজিৰ ডেটত আগতো ওয়াশৰুম নকৈছিলে বাথৰুমে কৈছিলে হয়নে তো এনিৱে যি আমাৰ যিখিনি মিনিমাম এসেনশিয়াল বস্তু লাগে অৰ্থাৎ কি বহিবৰ কাৰণে চকী মেজৰ পৰা আৰম্ভ কৰি পঢ়িবলৈ ব্ল্যাকবোৰ্ডখন হয়নে শিক্ষকৰ গড় শিক্ষকৰ হাৰ হেয়া লাগিছিল হয়নে অৰ্থাৎ প্ৰতিটো শ্ৰেণীকোঠাত এটলিষ্ট এজনকে শিক্ষক ওকে তো মিনিমাম টিচাৰ্স minimum facilities physical as well as our academic classrooms and teaching learning equipments to all primary schools in the country হয় না যে স্কুল এখনত কি লাগে চক পেন্সিলৰ পৰা স্টাৰ্ট কৰি পেলাই ডাস্টাৰ টু লৈকে আৰু আমাৰ কম্পাছৰ পৰা গ্লোব টু লৈকে তো সেই গোটেইখিনি বস্তু সামগ্ৰিকভাৱে গোটেইখিনি বস্তু যাতে এলিমেন্টাৰী এডুকেশ্যন বা আমি প্ৰাথমিক শিক্ষাত যাতে পাও তাৰ কাৰণে অপাৰেশন ব্ল্যাকবোৰ্ড 1987 ত লঞ্চ কৰা হৈছিল ঠিক আছে ৰিজনিংৰ ক্লাছ লাগে ৰিজনিংটো মই জীৱনত পঢ়ায়ে পোৱা নাই তথাপিও চেষ্টা কৰিম বাৰু কেতিয়াবা ওকে কাৰণ নোৱাৰো শব্দটো মোৰ ডিকচনাৰীত নাই ওকে so I will try to come up with reasoning session in future okay what is the new pedagogical and curricular structure of school education recommended by NEP 2020 okay আমাৰ ৰাষ্ট্ৰীয় শিক্ষা নীতি 2020 ৰ অধীনত আসলতে কি হয় যেটো আমাৰ একাডেমিক stages যেটো হয় আসলতে বা pedagogical and curricular structure যেটো হয় যেটো আগতে আছিল 10+2 হয় না 10+2 কি আছিল ক্লাস 4 লৈকে আমাৰ কি আছিল LP আছিল দেন 5 ৰ পৰা 8 লৈকে কি আছিল আপাৰ প্ৰাইমাৰী আছিল 9 to 10 আছিল সেকেন্ডাৰী দেন 10 দেন 11 12 আছিল হায়াৰ সেকেন্ডাৰী এনেকুৱা আছিল বাট নতুন শিক্ষা নীতিৰ মতে কোনটো হয় এটো কক 5+3+3+4 নে 10+2 নে 3+4+4+4 কোনটো হয় yes option B বহুতে কৈ আছে মনত ৰাখিবা very importantly 5+3+3+4 okay total 915 okay 15 years so etu ki hoy me buzilam national education policy 2020 replace khak korise je 10+2 school model asile 10+2 school structure ok replace korise 5+3+4 okay 5+3+3+4 double 3 kole 33 hoy jabo 5+3+3+4 যেটো আমাৰ কি হয় যে এজ 3 ৰ পৰা 18 বছৰ অৰ্থাৎ কি আগতে আমি 6 বছৰ স্কুলত গৈছিলো কিছু বছৰ আগতে 5 বছৰত গৈছিল সৰু কমান বুলি কয় কমান হয়নে আমি যেতিয়া পঢ়িছিলো কমান খমান আছিল অসমীয়া মাধ্যমত পঢ়িছিলো মইতো কমানতো গৈ না পালো ডাইৰেক্ট ক্লাস 1 ত পঢ়িছো মই ওকে এনিৱে আপোনালোক বহুতে সৰু কমানত পঢ়িছে কিছু মানে প্ৰিপাৰেটৰি নাৰ্সাৰীত পঢ়িছে কিছু মানে অংগনবাড়ীত গৈছে মই অংগনবাড়ীতে গৈ না পালো এনিৱে 3 to 18 years total 15 বছৰ পঢ়িব কেনেকে 5+3+3+4 মনত ৰাখিব very important okay পৰীক্ষাত আহিব এটো বস্তু 5+3+3+4 okay এতিয়া কি হয় প্ৰথম 5 টো কি বুজায় this 5 includes foundational প্ৰথম 5 বছৰ ইয়াত প্লে থাকিব যেনে কি আজিকালি কিড ভেডা হয়নে আমাৰ অংগনবাড়ী হয়নে অংগনবাড়ীতে ভাল ধুনিয়াকে খুৱায়ও খেলায়ও হয়নে যে আমাৰ this includes 5 years of foundational 3 years of preparatory 3 বছৰ দিন preparatory হ'ব 3 years of middle school okay 3 বছৰ middle school হ'ব 4 years of secondary education okay অৰ্থাৎ 4 বছৰ হ'ব আমাৰ যে secondary education তাৰ পিছতহে কলেজত পঢ়িব লৰা okay কি মাটিয়া কমান হেতু মইতো গম না পাও মই যেতিয়া স্কুলত পঢ়িছিলো আমিতো বস্তা নিছিলো আপোনালোকেও বহুতে নিব পাৰে হয়তো হয়নে তেতিয়া চেয়াৰ আমাৰ ডেস্ক বেঞ্চ নাছিলে কিছুমান স্কুলত পিছলৈকে আহিলে সো আজিৰ সেশনটো হেকলৈকে উপনীত হৈছো আমাৰ বিভিন্ন বেচেছ চলি আছে ADRE আসাম পুলিচ PNRD GT PGT TET CTET তাৰ লগতে DLED ৰ প্ৰি এন্ট্ৰি টেষ্টৰ কাৰণে কমপ্লিট ষ্টাডি মেটেৰিয়েল পেকেজ Studyinsights এপত আছে ওকে সো আই থিংক সেশনটো আপোনালোকে ভাল পালে যথেষ্টখিনি শিকিলে পলিটিৰ মই কোৱেশ্চনছ আৰু আনি থাকিম যেবিলাক সেশন থাকিব তাত মই ৰিভাইজ কৰাই থাকিম এডিশনাল কোৱেশ্চন যিখিনি পৰীক্ষাত আহে মই গুটেই আনি এণ্ড মই উইথ গ্যাৰেণ্টি মই সদায় গ্যাৰেণ্টি দিওঁ আপোনালোকক উইথ গ্যাৰেণ্টি এণ্ড উইথ মাই কনফিডেন্স আপোনালোক ক'ব পাৰোঁ যে এই সেশনবিলাক যদি ৰেগুলাৰলি এটেণ্ড কৰি আছে
আৰু ৰিভাইজ যদি কৰে বা নোট নিজে টুকি লয় বা পিডিএফটো গো থ্ৰু কৰে দেন ডেফিনেটলি আপোনালোকৰ চান্সেছ বহুত বেছি বাঢ়ি যায় আপকামিং ডিএলএড এন্ট্ৰেন্স ক্লিয়াৰ কৰাৰ ক্ষেত্ৰত ওকে খুব বেছি মাৰ্ক কৰিহে যিহেতু আমাৰ কিহে যে আমাৰ ইভিএছ সোশ্যাল সায়েন্স দেন আমি যদি চাও আমাৰ সায়েন্স হয় না জিকে গুটেকেটা সেকশনত খুব হিউজ মাৰ্ক আছে আৰু যত ফ্যাকচুয়াল ডাটা কেবল লাগে যত বহুত বেছি কনসেপ্টটো না লাগে বাট আমি যদি চাও টিচিং এপ্টিটিউডত ল্যাঙ্গুৱেজ পেপাৰত অকমান কনসেপ্ট লাগিব পেডাগজিক্যাল কথা আহি যায় হয় না বা আমি ৰিজনিং বা ম্যাথছৰ কথা কলে আমি তাত নেগেটিভ মাৰ্ক কৰাৰ চান্স থাকে বাট আমাৰ ফ্যাকচুয়াল ডাটা যিবিলাক সোশ্যাল সায়েন্স ইভিএছ জিকে জেনাৰেল সায়েন্স এইবিলাকত আমি স্কোৰ কৰিব পাৰো যদি আমি জাস্ট ইনফৰমেশনটো জানো কেৱল মাত্ৰ আমি আনসাৰ টুকিলে হল ওকে সো আই ৰিকমেন্ড কি আপোনালোক ধুনিয়াকে সবে পঢ়ক দ্য নেক্সট সেশনত পুনৰ লগ পাম আৰু যদি সেশনটো সঁচাই ভাল পাইছে সেশনটো সোৱাৰ পিছত এটলিষ্ট ৰেকৰ্ড সেশনটো যেতিয়া চাই কমেন্ট এটা কৰিবলৈ নাপাহৰিব থ্যাংক ইউ এভৰিवन গুড নাইট এণ্ড টেক কেয়াৰ গুড নাইট এভৰিवन